हेलो बच्चों की खबर की खबर की खबर की खबर हेलो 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 हाँ हाय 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 11 কিমান আছো 11 কিমান আছো হাত দাং 11 কিমান আছো 11 কিমান আছো 11 কিমান আছো ক জলদি 11 কিমান আছো ওরে হাতবোৰ দাঙি দে লিখিলে মই দেখিম হাতবোৰ দাঙি দে জাস্ট ৰেইজ ইয়োৰ হেণ্ড ন ৰেইজ ইয়োৰ হেণ্ড ৰেইজ ইয়োৰ হেণ্ড ৰেইজ ইয়োৰ হেণ্ড ৰেইজ ইয়োৰ হেণ্ড बढ़िया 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 लवली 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 हाँ जस्ट मेरे को एक आइडिया दो कितना लोग है यहाँ 11 का हाय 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 हेलो हेलो কোৱালিটিটো ভাল নাই অহা কি ক'বা আৰু কোৱালিটিটো ভাল নাই অহা যদি সেইটো নেটৰ ইছ্যু হ'ব পাৰে তোমাৰ ডিভাইচৰ ইছ্যু হ'ব পাৰে আই ডোন্ট নো স্যাৰ পিডিএফটো দিবনে অফকোৰ্স দিম কিন্তু প্ৰথমতে আমি কুৱেশ্যন ডিছকাছ কৰি ল'ম আৰু পিডিএফটো নোটত তোমালোকৰ এটা লিংক এটা লাইভ চেটত জইন পিন কৰি থোৱা আছে গেট দ্য পিডিএফ ফ্ৰী হিয়াৰ বুলি হোৱাটছএপ চেনেলৰ এটা লিংক সেই চেনেলটো জইন কৰি থোৱা এই লাইভটো শেষ হোৱাৰ লগে লগে 2 মিনিটৰ ভিতৰত বা 20 ছেকেণ্ডৰ ভিতৰত তোমালোকৰ যিটো পিডিএফ আমি ইয়াত ডিছকাছ কৰিম সেই পিডিএফ তাত আপলোড হৈ গুচি যাব এণ্ড এজ ইউ গাইজ আৰ ষ্টুডেণ্টছ ফ্ৰম ক্লাছ 11 তেন্তে মই এটা কথা কৈ দিওঁ যে ৰেডিমেড আনচাৰ লৈতো নাযাবা ইংলিছৰ পৰীক্ষা দিবলৈ ৰেডিমেড আনচাৰটো লৈ নাযাবা এতিয়া তোমালোকে যিহেতু চিঞৰ বাখৰ কৰিবা ৱেৰ ইজ দ্য আনচাৰ আই এম জাষ্ট ৰিমাইণ্ডিং ইউ দ্য ফেক্ট যে তোমালোক হৈছে 11ৰ ষ্টুডেণ্ট আৰু তোমালোকক বেলেগে লিখি দিয়া আনচাৰ লিখাৰ সময় গুচি গ'ল পাৰ হৈ গুচি গ'ল ঠিক আছে দ্যাটছ ৱাই উই আৰ নট প্ৰভাইডিং দ্য আনচাৰ okay so আমি কি কৰিবলৈ গৈ আছো 1 ঘণ্টাৰ ভিতৰত আমি গোটেই সিলেবাসটো কভাৰ কৰিবলৈ ট্ৰাই কৰিম হা উইদিন 1 আৱাৰ 1 ঘণ্টাৰ ভিতৰত আমি গোটেই সিলেবাসটো কভাৰ কৰিবলৈ ট্ৰাই কৰিম দেই কেৱল 1 ঘণ্টাৰ ভিতৰত কাৰণ এতিয়া ধৰিলা এৰাউণ্ড 6 বাজিছে হা মই 6 to 7 pm ৰ ভিতৰত এই লাইভ সেশনটো মই কমপ্লিট কৰিবলৈ ট্ৰাই কৰিম মই ইয়াত কি কৰিম যিসমূহ ইম্পৰ্টেন্ট কুৱেশ্যনছ প্লাস কি পইণ্টছ ঠিক আছে আনসাৰবোৰৰ যিবোৰ কি পইণ্ট সেই কি পইণ্টছখিনি মই ইয়াত ডিছকাছ কৰিম ঠিক আছে গতিকে যিহেতু আমি 11ৰ ৰেগুলাৰ ক্লাছেছ এতিয়ালৈকে ৰিলিজ কৰা নাছিলো গতিকে যিসকলে ভালকৈ কথাবোৰ বুজি নাপাবা হা তেওঁলোকৰ কাৰণে মই সাজেষ্ট কৰো যে তোমালোকে এই কুৱেশ্যনখিনি লৈ পেলাই কুৱেশ্যনখিনি বেছিছত যদি আনসাৰখিনি চাই যোৱা তেন্তে কাইলৈ পৰীক্ষাত ভাল হ'ব ওকে ঠিক আছে হল বঢ়িয়া বঢ়িয়া সো সকলে লিংকটো এবাৰ শেয়াৰ কৰি দিয়া স্টাৰ্ট হোৱাৰ আগে সকলে লিংকটো এবাৰ শেয়াৰ কৰি দিয়া স্ট্ৰিমটো লাইক কৰি দিয়া ঠিক আছে go for it share the link good evening hello pdf to code দিব pdf whatsapp channel আহিব whatsapp channel link pin কৰি থোৱা আছে just go there and join তাত আপলোড হ'ব মই 1 মিনিট সময় ৰৈ লৈছো প্লিজ লিংকটো শেয়াৰ কৰি লোৱা সবকে পাস কৰোৱাৰ দায়িত্ব মোৰ লিংকটো শেয়াৰ কৰি লোৱা এই লাইভ ষ্ট্ৰীমটোৰ লিংকটো শেয়াৰ কৰি লোৱা সকলোৱে লাইক কৰি লোৱা দেন উই আৰ গুড টু গো ঠিক আছে ওকে স্যার গ্ৰুপত দিবনে হোৱাটছএপ চেনেলটা দি থোৱা আছে ইয়াত হোৱাটছএপ চেনেলটাৰ লিংক দি থোৱা আছে সেইটো জয়েন কৰি লোৱা মই বাৰে বাৰে কৈ আছো এবাৰ মই পঢ়াবলৈ ষ্টাৰ্ট কৰাৰ পিছত মই ৰৈ নিদিম সেইকাৰণে আগতীয়াকৈ কৈ লৈছো এইখিনি বস্তু
Okay. Sir, application common diyo. Composition section ro common nahe deha. Ji keta hai, ekita ahe. Moi ya textbook lo eiso. Textbook or full syllabus de. Aru grammar or basic bostu sorry, YouTube on available hoye ase. Grammar ketao change na hoy. Grammar ketao change na hoy. Thik ase? Grammar তোমালোকে 10 কারণে যিখিনি কৰিছিল ইয়াতে হেই একেখিনি আহিব হে 8 নম্বৰ 10 নম্বৰ যিমান নম্বৰ কাৰণে গ্ৰামাৰ আহে যদি হে ডিটাৰমিনাৰ আহে ডিটাৰমিনাৰ ভিডিও চাই লোৱা যদি হে তুমি বলে কি বুলি কয় নেৰেশন বুজি পোৱা নাই নেৰেশন চাই লোৱা বলে যদি হে তুমি সেন্টেন্স সিনথেসিস বুজি পোৱা নাই বা সেন্টেন্স ট্ৰান্সফৰমেশন বুজি পোৱা নাই তেহলে তাত চাই লোৱা ঠিক আছে যাৰ যি দৰকাৰ হেটো চাই লোৱা ইকো হৈছে বুলি কৈছে ব্যাকগ্ৰাউণ্ডত প্লে হৈ আছে নেকি ভিডিও নাই সাউন্ড ইছু কৈছে মাইক কৈছে সবে লিখিছে টেস্ট কৰা এবাৰ টেস্ট কৰা এবাৰ টেস্ট কৰে ঠিক আছে নাও ডান মাঝে মাঝে কি ইস্যু আহিছে ওকে সো মানক তলৰ লুপটো চেঞ্জ কৰা বা আতৰাই দিয়া একেবাৰে কিন্তু তলৰ লুপটো ইটো লুপ লগোৱা সো ফার্স্ট চ্যাপ্টার তোমালোকৰ আমি প্ৰথমতে প্ৰ সেকশনটো কোৱেশ্চনবোৰ ডিসকাস কৰিম প্ৰ সেকশনটোৰ কোৱেশ্চনবোৰৰ পাছত আমি অবভিয়াসলি পোয়েট্ৰি সেকশন লৈ যাম আৰু তাৰপিছত আমি সাপ্লিমেন্টাৰী চ্যাপ্টাৰ চাম এতিয়া ইয়াত তোমালোকে কেইটামান বস্তু মন কৰিবা ঠিক আছে মোৰ চেষ্টত কন্টেক্টত আহিছে মাইক ওকে ইজ দেট এন ইস্যু ওকে কালি লুপ সো ইয়াত কেইটামান বস্তু মনত ৰাখিবা এক নম্বৰটো বস্তু এনেকুৱা নহয় যে 11 ৰ যিখন পেপাৰ 11 বা 12 ৰ যিখন পেপাৰ তাত একদম ডিটো আমি যেনেকুৱা কোৱেশ্চন ডিসকাস কৰিম তেনেকুৱা কোৱেশ্চনে পাবা বুলি সো হোৱাট আই এম গোইং টু ডু আই এম গোইং টু গিভ ইউ সাম প্ৰবেবল কোৱেশ্চনস ঠিক আছে আমি কি কৰিবলৈ গৈ আছো কাইলৈৰ পেপাৰখনৰ কাৰণে আমি প্ৰবেবল কোৱেশ্চনস আমি ডিসকাস কৰিম সেই প্ৰবেবল কোৱেশ্চনখিনি যদি এটেম্প্ট কৰা যি সকলে মোৰ ক্লাস আগতেও চাইছা তেওঁলোকে নিশ্চয় এটা আইডিয়াটো আছে যে মই কমন কেনে কৈ দিও বা মই প্ৰবেবল কেনে কৈ দিও যে মই তোমাক সেইখিনি কোৱেশ্চন দিম যিখিনি কোৱেশ্চনে গোটেই চ্যাপ্টাৰটো কভাৰ কৰে আঠটা কোৱেশ্চন দিলু জানিবা সেই আঠটা কোৱেশ্চনে গোটেই চ্যাপ্টাৰটোৰ যিমানখিনি কি থিম কি এসপেক্ট সেইখিনি কভাৰ কৰিব দ্যাট মিন্স সেই কোৱেশ্চন কেইটাৰ কাৰণে যদি তুমি প্ৰিপেয়াৰ কৰি যোৱা যদি সেই কোৱেশ্চন কেইটাৰ কাৰণে প্ৰিপেয়াৰ কৰি যোৱা তেতিয়া হলে একো সমস্যাই তুমি আৰু পৰীক্ষাত পাব লগা নহয় অৰ্থাৎ সেই কোৱেশ্চন কেইটাৰ কনটেক্সটতে তুমি সকলো কোৱেশ্চনৰ আনসাৰ কৰি আহিব পাৰিবা দেয়াৰ ইজ নট এন ইছ্যু ওকে গতিকে এক নম্বৰটো বস্তু হৈছে হেতু দুই নম্বৰটো বস্তু ভাই खुद का देख लियो কাৰণ কথাটো কি যি কেইটা চ্যাপ্টাৰ তোমালোকক দিয়া হৈছে 11 ৰ কাৰণে তোমালোকক যি কেইটা চ্যাপ্টাৰ দিয়া হৈছে 4টা পোম 4টা প্ৰজ আৰু 2টা সাপ্লিমেন্টাৰী ৰিডাৰ ফালৰ পৰা প্ৰজ ঠিক আছে এই 10টা চ্যাপ্টাৰৰ পৰা কিমান 40 অড মাৰ্কছৰ কোৱেশ্চন কথাটো একদম মানে বহুত সহজ কাম নহয় 50 টোটাল 50 মাৰ্কছ ইমান সহজ কাম নহয় ঠিক আছে গটিকে তেওঁলোকে কি কৰে প্ৰতি বছৰে দুই এটা মানে চ্যাপ্টাৰক ওয়েটেজ দি দিয়ে দুই এটা চ্যাপ্টাৰক হয়তো অকনমান লেস ইম্পৰ্টেন্স দিয়ে ঠিক আছে গটিকে আমি গোটেইটা চ্যাপ্টাৰ ভালকৈ চাইজটো বহুত বেছি জৰুৰী বহুত বেছি জৰুৰী এনেকুৱা নহয় যে তুমি দুটা কৰিবা এনেকুৱা নহয় যে তিনটা বাদ দিবা তেনেকুৱা নহব ঠিক আছে গটিকে লাইভটো হেকলৈকে চাবা আই এক্সপেক্ট যে যি সকলে এতিয়া ক্লাসটো জয়েন কৰিছা প্লিজ ওয়াচ টিল দা এন্ড watch till the end এইকেইটা কথা মই প্ৰথমতে কৈ লৈছো watch till the end খতম তক দেখিও इसलिए দেখিও কাৰণ কোৱেশ্চনৰ লগত মই আনসাৰ ডিসকাস কৰি যাম কোৱেশ্চনৰ লগত মই আনসাৰ ডিসকাস কৰি যাম আৰু আনসাৰ যি কেইটা কথা মই কৈ যাম সেইকেইটা কথা যদি মনত ৰাখি যোৱা কি পইণ্ট কেইটা লৈ লোৱা তেতিয়া হলে আলটিমেটলি ইউ আৰ গোইং টু ক্ৰেক দা এক্সাম ভেৰি সাকসেসফুলি টুমৰো ঠিক আছে So first question how did the author describe his grandmother's physical appearance এতিয়া এই গুটে দা পোর্ট্রেট অফ এ লেডি চ্যাপ্টাৰটো কি আছে এই বিষয়টো আমাৰ সকলোৰে আইডিয়া আছে বুলি মই এক্সপেক্ট কৰি লৈছো এতিয়া মই কোৱেশ্চন সমূহৰ কনটেক্সটত বুজাই যাম এই কোৱেশ্চনটো কিয় ইম্পৰ্টেন্ট এই কোৱেশ্চন অৰ্থাৎ সদায় মনত ৰাখিবা তোমালোকক ক্যাৰেক্টাৰ এক্সপ্লেনেশন বিচাৰে কি কৰিব বিচাৰে ক্যাৰেক্টাৰ এক্সপ্লেনেশন অৰ্থাৎ এটা ক্যাৰেক্টাৰ আমি তেনটো আমি তেনেকৈ বহুত বুৰৰ কথা পাইছিলো সো ক্যাৰেক্টাৰ এক্সপ্লেনেশন দ্যাট মিন্স তোমাৰ যেতিয়া এটা ক্যাৰেক্টাৰ আছে সেই কাহিনীটোত প্ৰটাগনিষ্ট হক এন্টাগনিষ্ট হক সেই কাহিনীটোৰ যেটো ক্যাৰেক্টাৰ সেই ক্যাৰেক্টাৰটোৰ বিষয়ে তোমাক খুদিব ক্যাৰেক্টাৰ এনালিসিস সো সেই ক্যাৰেক্টাৰটো ফিজিক্যাল ক্যাৰেক্টাৰ হ'ব পাৰে সেই ক্যাৰেক্টাৰটো সাইকোলজিক্যাল ক্যাৰেক্টাৰ হ'ব পাৰে সো চলো এই কোৱেশ্চনটোৰ কনটেক্সটত যদি হুধে হাউ ডিড দ্য অথৰ ডেসক্ৰাইব হিজ গ্ৰেণ্ডমাদাৰ্স ফিজিক্যাল এপিয়াৰেন্স ইয়াত কোনটো কথা হুদিছে মহিলাগৰাকী কেনেকুৱা আছিল দেখিবলৈ মহিলাগৰাকী কেনেকুৱা আছিল দেখিবলৈ সো obviously tat ketaman keyword tumaluke monot rakhiba old
wrinkled, okay, wrinkled, আৰু কি আছিলে bent, slightly bent, হা তিনটা word মনত ৰাখি যোৱা, old, wrinkled and bent, এই তিনটা word মনত ৰাখি যোৱা, তুমি একো পঢ়াও যদিহে নাই ন, তুমি যদি একো পঢ়াও নাই, just এইটো বস্তু মনত ৰাখি যোৱা, old, wrinkled and bent, okay, old, wrinkled and bent, okay, তাৰ পাছত এই বস্তু কিটা মনত ৰখাৰ পাছত এই টাৰ্মটো মনত ৰাখা, silvery white hair, silvery white hair, যদিহে তোমাৰ silvery মনতো নাই ন, okay, no issues, white hair মনত ৰাখি যোৱা, old, wrinkled, bent hair, old, wrinkled, bent and white hair, okay, ঠিক আছে, ঠিক আছে, আৰু তাৰ পাছত physical appearance কথা কৈছে নহয়, এতিয়া white hair লগতে মনত ৰাখিবা, এই white ৰ লগতে লগ লগাই দিয়া সাৰি, ঠিক আছে, white ৰ লগতে কি লগ লগাই দিয়া সাৰি, কি মনত ৰাখিব লাগে, old, wrinkled, bent, white hair and white saree, বাস এই কেটা বস্তুক লৈ এই কেটা ওয়ার্ডক লৈ তুমি এই আনসারটো যদি লিখি থৈ আহা 2 মার্কস পাই যাবা, ঠিক আছে, যদি হে প্রস সেকশনৰ পৰা যিকেটা কোৱেশ্চন আহিব ন 2 into 4 I think 2 into 5, সো সেই তাত যদি এই কোৱেশ্চনটো আহে, যদি এই টার্ম কেটা লৈ পেলাই তুমি লিখি দিয়া, দুটা বাক্যত যদি লিখি দিয়া 2 মার্কস পাই যাবা। ইয়াত তেও যে সেই পূজা কৰে কিবা কৰে সেইখিনি কথা লিখাৰ দৰকাৰ নাই, কিয় দৰকাৰ নাই, বিকজ কোৱেশ্চনটোত কি হৈছে, তেও যেটো ফিজিক্যাল এপিয়াৰেন্স, সেই ফিজিক্যাল এপিয়াৰেন্সটোৰ কথা সুধিছে, ঠিক আছে, ওকে, দেন going to next one, what was the turning point in the author's relationship with his grandmother? It is horu asile, when he was a child, when the author Jaswant Singh was a Khushwant Singh was a child, was a kid, tetia to grandmother logot teor jitu relationship asil, he relationship to bahut beshi strong asil, but turning point ketia ahil jetia author e koloi gusi goisil higher studies er karone gusi goisil, when he moved to city for higher studies, bas baki khini bostu jodi tumi najanao, moi expect korim je tumaluke question tuk answer tuk extend kora, answer tuk bohua, ঠিক আছে, but the thing is if you do not know anything, jodi he tumi eku najanao, tetiao jodi he ei bostu tu monot rakhi joa, when he moved to city for his higher studies, the turning point arrived when the author's relationship went a little bit weaker, okay, little bit weaker with his grandmother, bas ohi yaad rakhna hai hoi jabo, মনত থাকিব, হা মই অলপ খৰ কৈ যাম, কাৰণ তোমালোক সৰু ল'ৰা ছোৱালী নহয়, 11 ৰ ল'ৰা ছোৱালী, মই খৰ কৈ যাম। Why was the grandmother disturbed when the author started learning music? Why was the grandmother disturbed when the author started learning music? এই author গৰাকীয়ে যেতিয়া অৰ্থাৎ খুশবন্ত সিংহে যেতিয়া মিউজিক শিকিবলৈ আৰম্ভ কৰিছিল, তেতিয়া গ্ৰেণ্ডমাদাৰে কিয় অশান্তি পাইছিল, ওকে, কাৰণ তেওঁ কি বিচাৰে, তেওঁ কি এটা মনত ৰাখিবা, হা, beggars, harlots, কারণ আমার যি গৰাকী গ্র্যান্ডমাদার, সেই গ্র্যান্ডমাদার গৰাকী সদায় ভাবিছিল যে মিউজিক যেটো কনসেপ্ট ন, মিউজিক কনসেপ্টটো কেৱল ভিখাৰীয়েহে ইউজ কৰে, যিখিনি প্ৰলিটাৰিয়েট সেই মানুহখিনিহে ইউজ কৰে, হা, নট ফৰ জেন্টলমেন, মিউজিক জেন্টলমেনৰ কাৰণে নাছিল, আৰু তেওঁলোক কি আছিল, তেওঁলোক এটা ৰেপিউটেড খানদানৰ পৰা আছিল, তেওঁলোক এটা ৰেপিউটেড ফেমিলিৰ পৰা আছিল, দেয়াৰ ৰুট ৱাজ ৰিয়েলি ভেৰি ষ্ট্ৰং, সো হে এটা ষ্ট্ৰং ৰুট তেওঁলোকৰ থকাৰ কাৰণে, ষ্ট্ৰং অৰিজিনটা তেওঁলোকৰ থকাৰ কাৰণে, সো হে গ্ৰেণ্ডমাদাৰে ভাবিছিল যে এই মিউজিক শিকাটো সৰু মানুহৰ কাম, অৱস্থাহীন মানুহৰ কাম, এয়া আমাৰ নিচিনা এটা ৰেপিউটেড খানদানৰ কাৰণে নহয় বস্তুটো, ঠিক আছে, গতিকে ইয়াত আমি কি লিখিম যে beggars and harlots, the grandmother thought that music was meant for beggars and harlots and it was not meant for gentlemen like their family, okay, gotike hei karone amar grandmother ki realize korisil je ei music bojua kamto bhal bostu je nohoy, hetu teor monoloi ahisil, aru teo ki korisil, ultimately she started feeling disturbed, okay, hol buji paisa ne, mo ji koisu likhi goisa, kimane likhi goisa muk koasun, how many of you are writing the answers as well? How many of you are writing the answers? How many of you are writing the answers? Sir, free PDF lage, free ke WhatsApp channel ta ahibo, free ke ahibo de, ha, free ke ahibo, কিন্তু 1 ঘন্টা তুমি লাইভটো চাই লোৱা, লাইভটো একাৰণে মই চোৱাটো বিচাৰো কাৰণ আনসাৰ খিনিটো তাত নাই, কোৱেশ্চনৰ পিডিএফটোহে পাবা, সো এতিয়া যদি আনসাৰ কিটা নোট কৰি লোৱা ন, নাম্বাৰ বাই নাম্বাৰ সিৰিয়ালি যদি নোট কৰি লোৱা, দেন ইউ আৰ গোইং টু গেট দোজ কোৱেশ্চনস এনিৱে, হা, পিডিএফটো পাই যাবা, বঢ়িয়া, যিয়ে লিখিছা কাইলে আহি পেলাই ভিডিওটোৰ তলত কমেন্ট কৰিবা কিন্তু যে পৰীক্ষাত হেল্প কৰিলে নাই, আৰু ডিক্টো কোৱেশ্চন আহিব বুলি মই নাই কৰা, ক্লেম নাই কৰা, 11 12 ৰ কনসেপ্টটো বেলেগ হৈ গুছি যায়,
11 12 কনসেপ্টটো ক্লাস 10 বা 9 নহয় যে কেইটামান কোৱেশ্চন দি দিম সেই কোৱেশ্চন কেইটা আহি যাব নো ইয়াত সম্পূৰ্ণৰূপে চেঞ্জ হৈ গৈছে তাৰ কাৰণটো হৈছে সিলেবাসটো ভাষ্ট হৈ গুচি যায় ইয়াত এনালিটিক্যাল পাৱাৰ ওপৰত বেছি গুৰুত্ব দিয়া হয় ইয়াত মই কিছুমান কোৱেশ্চন দেখম যিসমূহ কোৱেশ্চনত তুমি নিজৰ এনালিটিক্যাল পাৱাৰ ইউজ কৰিব লাগিব ইয়াত যে মই এই সৰু সৰু টাৰ্মবোৰ দি গৈছো কিৱৰ্ডবোৰ দি গৈছো সেই কিৱৰ্ডবোৰৰ জৰিয়তে জাস্ট ইউ কেন frame the answer তুমি আনসাৰটো হজাব পাৰিবা বাট দ্য থিং ইজ তুমি তাত নিজে এনালাইজ কৰিটো বনাবই লাগিব ওকে ঠিক আছে তাৰ পিছত মই কলৈ গলো হা how did the grandmother spend the last few hours of her life এইটো এটা বিৰাট significant question কাৰণ ইয়াৰ লগত আলটিমেটলি কি কানেক্টেড হৈ থাকে ধৰি লওক মানুহৰ মৃত্যু আৰু জন্মৰ মাজৰ কাৰণ মানুহগৰাকীৰ মৃত্যু আমাৰ এই বুঢ়ী মানুহগৰাকীৰ আইতাগৰাকীৰ মৃত্যুৱে গ্ৰেণ্ডমাদাৰ গৰাকীৰ মৃত্যুৱে আমাৰ খুশবন্ত সিঙৰ মনত বৰ বেলেগ ধৰণে ইফেক্ট কৰিছে আৰু দেখুৱাইছিল আৰু গোটেই কাহিনীটো এটা এন্ডিংলৈ আহিছিল কেনেকৈ এন্ডিংলৈ আহিছিল কাৰণ প্ৰথমতে এটা ষ্ট্ৰং বন্ডিং আছিল তেওঁলোকৰ মাজত সেই ষ্ট্ৰং বন্ডিংটোৰ পৰা তেওঁলোক কি হলৈ গুচি গল দেয়াৰ কেম আ ডিস্টেন্স এটা ডিফাৰেন্স আহি গল আৰু সেই ডিস্টেন্স এণ্ড ডিফাৰেন্সৰ পৰা গৈ পেলাই আলটিমেটলি ৱেৰ যেতিয়া শেষ হলগৈ সকলো শেষ হৈ গল সেই শেষটো কেনেকৈ আহিলে সেই যেতিয়া তেওঁৰ ফিজিক্যাল এক্সিস্টেন্স নোহোৱা হৈ গুচি গল যেতিয়া তেওঁৰ মৃত্যু হয় বুজি পাইছানে কথাটো গতিকে সেই কনটেক্সটৰ পৰা এগৰাকী মানুহৰ অস্তিত্ব এগৰাকী মানুহৰ এক্সিস্টেন্স যে নোহোৱা হৈ গুচি যায় সেই এগৰাকী মানুহৰ এক্সিস্টেন্স নোহোৱা হৈ গুচি যোৱা কাৰবাৰটোৰ কাৰণে ইয়াত এই কোৱেশ্চনটোৰ সিগনিফিকেন্স আহিছে হাউ ডিড দ্য গ্ৰেণ্ডমাদাৰ স্পেন্ড দ্য লাষ্ট ফিউ আৱাৰ্ছ অফ হাৰ লাইফ সো এক নম্বৰটো বস্তু she stopped talking right she stopped talking তেওঁ কথা পতা বন্ধ কৰি দিছিল আৰু তাৰ পিছত কি কৰিছিল she was praying আৰু praying অহাৰ লগে লগে তাৰ লগত আৰু এটা টাৰ্ম গুছি আহে কি কাউন্টিং বিটস তেওঁ হাতত থকা জিৰাল মালা জপা বুলি যাক কোৱা হয় ও মালা জপ ৰহি ঠিক আছে so stop talking praying and counting beats okay গম পাইছানে বাকি তুমি যদি একো নাজানো if you include these two points there যদি আনসাৰটো তুমি এই দুটা পইণ্ট ভৰুৱা আহি যায়গা মাৰ্কস ঠিক আছে বুজি পালা মনত থাকিব ক্লিয়াৰ লিখি লৈছা অমন খৰকৈ লিখি যাবা দেই কাৰণ দেৰি হলে তোমালোকৰ কাৰণে বেয়া এতিয়া ইয়াতে এই কাহিনীটোৰ কনটেক্সটত স্পেৰোজ বহুত বেছি ইম্পৰ্টেন্ট স্পেৰোজ বহুত বেছি ইম্পৰ্টেন্ট স্পেৰোজৰ এই সেন্টাৰটো এই কোৱেশ্চনটোৰ লগত যিটো কানেকচন সেই কানেকচনটোৰ বিষয়ে নিশ্চয় আমি সকলোৱে জানো এণ্ড সো এই স্পেৰোটোৱে কি বুজায় এই স্পেৰোটোৰ এই কাহিনীটোৰ সিগনিফিকেন্সটো কি এক নম্বৰটো বস্তু হৈছে grandmother's connection with nature নেচাৰৰ হৈতে আমাৰ গ্ৰেণ্ডমাৰ যিটো কি আছিল কানেকচন আছিল সেই কানেকচনটো ইয়াত এস্টাবলিশ কৰা হৈছে ওকে সো দুই নম্বৰটো বস্তু যদিহে তুমি ইউজ কৰিব বিচাৰা এই স্পেৰোজখিনি sparrows symbolized the grandmother's soul bas এই দুটা পইণ্ট এক নম্বৰটো বস্তু হৈছে grandmother's connection with nature and symbol of grandmother's soul অৰ্থাৎ তুমি গোটেই কাহিনীটো যদি মই জাস্ট হৰুকৈ এটা লাইন কৈ থৈ গুছি গৈছো যেতিয়া তেওঁ ঢুকোৱাৰ পাছত সেই স্পেৰোজখিনি কি হৈছিল গুড খাইছিল বাট দে ওয়াৰ নট চেৰপিং ৰাইট সিহঁতে কোনো মাতচাত মতা নাছিল সিহঁতে ঠাণ্ডা হৈ বহি আছিল জাষ্ট লাইক দ্য সাইলেন্ট উমেন লাইং অভাৰ দেয়াৰ সেই মহিলাগৰাকীৰ মৃত্যু অৰ্থাৎ যেন সেই আত্মা যে ওলাই গুচি গল গ্ৰেণ্ডমাৰ পৰা সো তাৰ পিছত তেওঁ কি হল সি বিকেম সাইলেন্ট আৰু এই যিখিনি স্পেৰোজ আছিল সেই স্পেৰোজখিনিও কি হল সাইলেন্ট হৈ ৰৈ আছিল জাস্ট সো সেই যিটো কানেকচন সেই কানেকচনটো আমি দুটা ধৰণে দেখাব পাৰো এটা হৈছে গ্ৰেণ্ডমাদাৰ নেচাৰৰ লগত থকা যিটো কানেকচন কাৰণ চৰাইখিনিয়ে তেওঁ কিমান ভাল পাব লাগিব যে সদায় আহিছিল সেই চৰাইখিনি সদায় তেওঁ খুৱাইছিল আৰু তাৰপিছত যেতিয়া তেওঁ মৰিলে দে এৰাইভড তাৰপিছত তেওঁ আহিলে আৰু সিহঁত আহিলে আৰু সেই স্পেৰোজখিনিয়ে কি চিম্বলাইজ কৰিছে গ্ৰেণ্ডমাদাৰৰ যিটো সোল সেই সোলটোক চিম্বলাইজ কৰিছে বুজি পালা লিখিবা বহুত ভাল কথা লাভলি তাৰপিছত describe the different এই পিছৰ কোৱেশ্চন কিটা অলপ বেছি এনালিটিক্যাল ঠিক আছে describe the different phases of the author's relationship with his grandmother this is one of the important questions বুজি পাইছানে this is one of the important questions
Huh? Describe the different phases of the author's relationship with her grandmother. Basic zoom hui ase, 1 second. Basic zoom hui ase, I think. Tag team. Tag. One second, মই কিবা এটা কৰাই লৈছো, হা? 1 second. হা PDF পাই যাবা WhatsApp channel link to এই সাইডৰ খিনি অকমান হেৰি হৈ গৈছে, যদিহে জুমটো অকমান কমাই দিব পাৰি। কমাই দিয়া, হা ঠিক আছে, হৈ যাব। So now this question, describe the different phases of the author's relationship with his grandmother. This question is very much important. এই কোৱেশ্চনটো বহুত বেছি ইম্পৰ্টেন্ট, ঠিক আছে? এই কোৱেশ্চনটো বহুত বেছি ইম্পৰ্টেন্ট, এই কোৱেশ্চনটো বহুত বেছি ইম্পৰ্টেন্ট। এই কোৱেশ্চনটো আমি কি পাওঁ? এই কোৱেশ্চনটো কি পাওঁ? এটা লৰাৰ লগত, এটা নাতিৰ লগত এগৰাকী আইতাকৰ যিটো সম্পৰ্ক, সেই সম্পৰ্কটো সৰু কালচোৱাত কেনেকৈ থাকে। লাহে লাহে লৰাটো যেতিয়া ডাঙৰ হ'বলৈ আৰম্ভ কৰে তেতিয়া কি হৈ গুচি যায়, when he become matured and adult, তেতিয়া তাত আৰু কি চেঞ্জ আহে। so that means we get to see different phases, we get to see different phases. so ইয়াত আমি তিনটা ফেজত আমি ভাগ কৰিব লাগিব। এটা হৈছে চাইল্ডহুড, এটা হৈছে চাইল্ডহুড বচপন, এটা হৈছে কি চাইল্ডহুড বচপন, ঠিক আছে? so চাইল্ডহুডত কি আছিলে? চাইল্ডহুডত ক্লোজ বন্ড আছিলে। কি আছিলে? they were really very close, they were really very close bonding আছিলে। দুই নম্বৰটো কি? দুই নম্বৰটো কি? দুই নম্বৰ ফেজটো কি? এক নম্বৰ ফেজটো হৈছে চাইল্ডহুড, দুই নম্বৰ ফেজটো হৈছে কি? স্কুলিং ইন দ্য সিটি, স্কুলিং ইন দ্য সিটি, কাৰণ সিটিলৈ পঢ়িবলৈ গুচি গৈছিল। সো স্কুলিং ইন দ্য সিটি যেতিয়া হৈছিল তেতিয়া কি হ'বলৈ আৰম্ভ কৰিছিল? গ্ৰয়িং ডিষ্টেন্স, তেওঁলোকৰ মাজত ডিষ্টেন্স আহি গৈছিল, ডিষ্টেন্স বাঢ়িবলৈ আৰম্ভ কৰিছিল। কাৰণ তাৰ ডিষ্টেন্স বাঢ়ি যোৱাৰ ঢেৰ কাৰণ আছিল, আমি কাহিনীটো পঢ়োতে দেখিছিলো ন। তাৰে এটা ৰিজন এইটো আছিল যে আৰু তেওঁ যিবোৰ সাবজেক্ট পঢ়িছিল, তেওঁ যিবোৰ টেক্সট বুক পঢ়িবলৈ আৰম্ভ কৰিছিল, আমাৰ আইতাগৰাকীয়ে সেইবোৰত সহায় কৰিব নোৱাৰা হৈ গৈ আছিল, হয়নে নহয়? ওকে, দেন 3 নম্বৰ, তাত আৰু 3 নম্বৰটো ফেজো আছিল। সেই 3 নম্বৰ ফেজটো কি আছিল? কলেজ এণ্ড এব্ৰড। তাৰপিছত কি হ'ল? এই স্কুলৰ পাছত কলৈ গুচি গ'ল? কলেজ কৰিবলৈ এব্ৰড লৈ গুচি গ'ল, অৰ্থাৎ হায়াৰ ষ্টাডিজৰ কাৰণে। হা, আল্টিমেটলি এব্ৰড মানে কি? বিদেশলৈ তেওঁ গুচি গ'ল। আৰু যেতিয়া তেওঁ গুচি গ'ল তেতিয়া সম্পূৰ্ণৰূপে কি গুচি আহিলে? কমপ্লিট ডিটাচমেণ্ট গুচি আহিলে। কি গুচি আহিলে? কমপ্লিট ডিটাচমেণ্ট। ডেট মিনছ তেওঁলোকৰ মাজত একো যোগসূত্ৰ, একো সম্পৰ্ক নোহোৱা হৈ গুচি গ'ল। তিনিটা ফেজ, চাইল্ডহুড, স্কুলিং ইন দ্য চিটি এণ্ড কলেজ এণ্ড এব্ৰড। অ'কে, চ' প্ৰথমটোত কি আছিলে? ভেৰি ক্লজ বণ্ড, ছেকেণ্ডটোত ভেৰি ক্লজ বণ্ড, বিৰাট ক্লজ আছিলে তেওঁলোক ইজনে আনজনৰ। ছেকেণ্ডটোত কি আছিলে? ডিষ্টেন্স বাঢ়িবলৈ আৰম্ভ কৰিছিলে, বাট শেষ হৈ যোৱা নাছিলে, ডিষ্টেন্স বাঢ়িবলৈ আৰম্ভ কৰিছিলে। চ' ষ্টিল লাভড হিম, য়েছ, নমৰালৈকেতো ভালেই পাই থাকিলে দুয়োকে, কিন্তু তেওঁলোকৰ মাজত এটা সাইকোলজিকেল ডিফাৰেন্সটো আহি গৈছিল, ডিষ্টেন্স আহি গৈছিল, যিটো ইনএভিটেবল জেণ্ডাৰ গেপ এটাটো আহি গৈছিল। আৰু 3 নম্বৰটো যিটোৱে তেওঁলোকৰ মাজত সকলো এটাচমেণ্ট প্ৰায় নোহোৱা কৰি পেলাইছিল, when happened, যেতিয়া হায়াৰ ষ্টাডিজৰ কাৰণে এব্ৰডলৈ গুচি গৈছিল। এই 3টা পইণ্ট যদি মনত ৰাখা, when you remember these things, তেতিয়া তুমি আল্টিমেটলি এই আনচাৰটো লিখিবতো পাৰিবাই। হৈ গুচি গ'ল, মনত থাকিব, মনত থাকিব। ছাৰ হেণ্ডৰাইটিং বুজা নাই, হেণ্ডৰাইটিং এতিয়া উপায় নাই আৰু বাবা, মোৰ হেণ্ডৰাইটিং বেয়া বুলি মোক ষ্টুডেণ্টখিনিয়ে জানে। উপায় নাই, আই এম ৰিয়েলি চৰি। অ'কে, ঠিক আছে। ফিজিক্সৰ কমন দিব পাৰিবনে? আই থিংক এই মুহূৰ্তত পচিবল নহ'ব চাগে। উই আৰ চৰি, বাট য়েছ, উই আৰ গোয়িং টু হেল্প ইউ ইন 12, উই আৰ গোয়িং টু হেল্প ইউ ইন 12 ফৰ চিয়'ৰ। অ'কে, ঠিক আছে। তাৰপিছত মই নেক্সট কুৱেশ্যনটোলৈ গৈছোঁ। যিটো দি আছোঁ সেইটো পঢ়ি লোৱাচোন, ইংৰাজীটো ভাল কৰি লোৱা। কাইলৈ ইংৰাজী আছে ন, ইংৰাজীটো ভাল কৰি লোৱা। তোমালোকৰ মই এই প্ৰব্লেমটো মই অকণমান বুজাত মই অসুবিধা পাওঁ যে তোমালোকক যিটো দিয়া যায় সেইটোক লৈ কিয় কণ্টেণ্ট থাকিব নোৱাৰা। অৰ্থাৎ এই লাইফটো নহালৈকে তোমালোকৰ পৰা এইটো কমপ্লেইন আহি আছিল যে ছাৰ 11ৰ ইংৰাজী কৰাই দিয়ক। চ' যদিহে সেইটোৱে কৰোৱাটো বিচাৰিছিলা, তেন্তে আজি আকৌ আহি পেলাই ফিজিক্স, কেমিষ্ট্ৰি, পলিটিকেল চায়েন্স এইবোৰ কুৱেশ্যন কিয় সুধি আছে? ৱাই? যাৰ যাৰ নালাগে প্লিজ গ', যাৰ যাৰ ইংৰাজী নালাগে প্লিজ লিভ। আই এম নট হিয়াৰ টু এণ্টাৰটেইন ইউ না। মই 10ৰ লগত বহুত ফ্ৰেণ্ডলি, তোমালোকৰ লগত নহওঁ, কাৰণ তোমালোক অলৰেডি এডাল্ট হৈ গৈছা, ঠিক আছে? তোমালোক ইউ আৰ অন দ্য ভাৰ্জ অফ এটেইনিং 18, গম পাইছানে নাই? কাইলৈ পঢ়িলে ভোট দি পেলাই তুমি নেতা জিকাব পাৰিবা। গতিকে মই তোমালোকক বহুত বেছি একদম মানে সৰু ল'ৰাৰ নিচিনাটো স্পুন ফিট কৰি নাথাকোঁ সকলো বস্তু। Then this question, how does the story highlight the contrast between tradition and modernity? এতিয়া মই কৈছিলো কি এনালিটিকেল কুৱেশ্যন কি আহিব? এনালিটিকেল কুৱেশ্যন আহিব। চ' এই এনালিটিকেল কুৱেশ্যনৰ মাজত এটা আহিব পৰা কুৱেশ্যন এইটো হয়, ট্ৰেডিশ্যন এণ্ড মডাৰ্নিটিৰ মাজত ষ্টৰিটোৱে কেনেকৈ কণ্ট্ৰাষ্ট আনিছে
কেনেকৈ কন্ট্ৰাষ্ট শো কৰিছে সেই বস্তুটো ইয়াত দেখুৱাব লাগিব ওকে সো ইয়াকো আমি কেনেকৈ ভাগ কৰিব পাৰো কেনেকৈ আমি লিখিব পাৰো মই পইণ্টটো দেখুৱাই দিছো চাবা প্ৰথম কথা ট্ৰেডিশনাল বিলিফটো কাৰ আছিল যেটো ট্ৰেডিশনৰ ৰিপ্ৰেজেন্টেটিভ কোন আছিল ট্ৰেডিশনৰ ৰিপ্ৰেজেন্টেটিভ আছিল গ্ৰান্ডমাদাৰ ওকে ট্ৰেডিশনৰ ৰিপ্ৰেজেন্টেটিভ কোন আছিল গ্ৰান্ডমাদাৰ মডাৰ্নিটিৰ ৰিপ্ৰেজেন্টেটিভ কোন আছিল মডাৰ্নিটিৰ ৰিপ্ৰেজেন্টেটিভ আছিল দ্য গ্ৰান্ডसन দ্য অথৰ ৰাইট আৰু এই যে ট্ৰেডিশনৰ মডাৰ্নিটিৰ মাজত যেটো ডিফাৰেন্স সেই ডিফাৰেন্সটো কিহে আনিছিল এক নম্বৰটো বস্তু হৈছে মডাৰ্ন এডুকেশ্যন এক নম্বৰটো বস্তু হৈছে মডাৰ্ন এডুকেশ্যন different education policy different textbook different curriculum যেটোৱে ট্ৰেডিশনাল ৱেত গ্ৰান্ডমাদাৰে যিখিনি শিকি আহিছিল বা যিখিনি পাই আহিছিল সেইখিনি বস্তুৰ লগত ডিফাৰেন্স আনি দিছিল ওকে মডাৰ্ন এডুকেশ্যনে এটা ডিফাৰেন্সটো তেওঁলোকৰ মাজত আনি দিছিল দুই নম্বৰটো বস্তু কি বিলিফ বিশ্বাস কি গ্ৰান্ডমাদাৰে যিখিনি কথা বুজি পাই আহিছিল তেখেতে সেই সকলোখিনি ট্ৰেডিশনাল ৱেত শিকি আহিছিল তেওঁৰ যিবোৰ ধাৰণা আছিল সমাজক লৈ বিশ্বক লৈ বা কিছুমান সাৰ্টেইন ফেক্টক লৈ পেলাই সেই ধাৰণাখিনি আমাৰ অথৰৰ মাজত নাছিল কাৰণ অথৰ কিহৰ ৰিপ্ৰেজেন্টেটিভ আছিল মডাৰ্নিটিৰ ৰিপ্ৰেজেন্টেটিভ আছিল সো এই ট্ৰেডিশন আৰু মডাৰ্নিটিৰ মাজত কি আহিছিল এটা কনফ্লিক্ট আহিছিল সো তুমি লিখিব লগা বস্তুটো হ'ল কি গ্ৰান্ডমাদাৰ আৰু অথৰৰ মাজত কেনেকৈ যেটো কন্ট্ৰাষ্ট অৰ্থাৎ মডাৰ্নিটি আৰু ট্ৰেডিশনৰ মাজত কন্ট্ৰাষ্ট এটো কেনেকৈ শো কৰা হৈছিল এক নম্বৰটো বস্তু হৈছে মডাৰ্ন এডুকেশ্যন দুই নম্বৰটো বস্তু হৈছে ডিফাৰেন্স ইন বিলিফ এক নম্বৰ বস্তুটো হৈছে মডাৰ্ন এডুকেশ্যন দুই নম্বৰটো হৈছে ডিফাৰেন্স ইন বিলিফ আৰ ইউ গেটিং মাই পইণ্ট বাচ্চা বুজি পাইছানে কলিজাহত বুজি পাইছানে নাই বুৱা বুজি পাইছানে নাই বুৱা বুঝছেন নাই বুঝা getting my point ha okay bori englishot mcq ahibo I think আঠটা সাবজেক্ট হে দিছিলে সাগে ইংলিশত mcq ahibo মই নাজানো দে মই যিমান দূৰ জানো আঠটা সাবজেক্টত দিছিলে সাগে ইংলিশত mcq নাহে নাহে language subject or MCQ nahe don't worry literature subject tar bisot the grandmother was a silent pillar of strength in the author's life one of the important question ei question beleg dhorone udibo pare etia yate moi arota kahini koi diu de these questions can be asked in various ways beleg different way ei question bur hudibo pare kebol etu expect kori na jaba etu bhabi na jaba je ha ei question ta enekoi pai jam এই বস্তুটোৰ লগত কানেক্টেড যিখিনি বস্তু অৰ্থাৎ এই আগৰ কোৱেশ্চনটো কনটেক্সটত যদি হুদে মডাৰ্ন এডুকেশ্যন আৰু ট্ৰেডিশনাল এডুকেশ্যনৰ মাজৰ ডিফাৰেন্সটো দেখুৱা মডাৰ্ন বিলিফ আৰু ট্ৰেডিশনাল বিলিফৰ মাজৰ ডিফাৰেন্সটো দেখুৱা গ্ৰান্ডমাদাৰ আৰু আমাৰ অথৰৰ মাজত কেনেকৈ বিলিফ বা এডুকেশ্যনে কেনেকৈ ডিফাৰেন্স আনিছিল বা ডিফাৰেন্স ইন বিলিফ আহিছিল সেই বিষয়ে এক্সপ্লেইন কৰা সেইখিনি বস্তু যদিহে আহি যায় আল্টিমেটলি এই কোৱেশ্চনটো কনটেক্সটতে লিখিব লাগিব আৰু মই হেকাৰণে কৈ আছো যে দ্বিতীয় কোৱেশ্চন এক্সপেক্ট কৰিটো নাযাবা ওকে ঠিক আছে কৈ আছো মানসি মই হেতু কথাই কৈ আছো বেলেগ ধৰণে যে হৰিব so the grandmother was a silent pillar of strength in the author's life discuss silent pillar ইয়াত টাৰ্ম ইউজ কৰিছে ন silent pillar তেও ভোকেল পিলাৰ নাছিল তেও silent pillar আছিল অৰ্থাৎ she was more of an observant বেছিভাগ তেও অবজাৰ্ভ কৰি থাকিছিল আৰু যত তেও নাতিয়েকক গাইড কৰাটো দৰকাৰী আছিল নাতিয়েকৰ প্ৰতি আশীৰ্বাদ দিয়াটো দৰকাৰী আছিল কিবা আছিল সেইখিনি বস্তু আল্টিমেটলি ইয়াত মানে কি হ'ব ৰিফ্লেক্ট হ'ব এই আনসাৰটোত ৰিফ্লেক্ট হ'ব সো এক নম্বৰটো বস্তু হৈছে এক্সপ্লেইন কৰিব কৈছে না এক নম্বৰটো হৈছে আৰ্লি লাইফ early life was completely guided by her early life was guided by her কাৰ early life to অথৰ early life to so অথৰ early life to কোনে completely guide কৰিছিল আমাৰ গ্ৰান্ডমাদাৰে ওকে ঠিক আছে কাৰণ এডুকেশ্যন হোক খোৱা বোৱা হোক বা বেলেগ ধৰণৰ ৰিলিজিয়াছ বিভিন্ন ধৰণৰ সংস্কাৰ দিয়া হোক এই সকলোখিনি কামত কোনে সহায় কৰিছিল গ্ৰান্ডমাদাৰে আমাৰ তেওঁৰ লাইফত এটা ষ্ট্ৰং সিগনিফিকেন্ট অথৰ লাইফত এটা ষ্ট্ৰং সিগনিফিকেন্ট ৰোলটো প্লে কৰি আছিল আৰু তেওঁৰে মাজত দুই নম্বৰটো বস্তু সদায় সাইলেন্ট লাভ এণ্ড কেয়াৰ আছিল যেতিয়া তেওঁলোকৰ মাজত ডিফাৰেন্স আহিও গৈছিল ন ডিসটেন্স আহিও গৈছিল নাতিয়েকে আইতাকৰ পৰা বহুত বেছি একো নিবিচৰা হৈ গৈছিল তেতিয়াও তেওঁৰ মাজত সাইলেন্ট লাভ এণ্ড কেয়াৰ সদায় আমাৰ কাৰ প্ৰতি থাকিছিল অথৰ প্ৰতি সদায় থাকিছিল
ওকে বুজি পাইছানে বুজি পাইছানে মই কি কৈছো সো দুটা বস্তু মনত ৰাখিব লাগে এক নম্বৰটো বস্তু হৈছে আৰ্লি লাইফ ওয়াজ গাইডেড বাই হার দুই নম্বৰটো বস্তু হৈছে কি साइलेंट लव एंड केयर लव एंड केयर जो साइलेंट एक फ्लो था ना वो अंदर ही अंदर वो उसके लिए ऑथर के लिए छुपा के रखी थी है कि नहीं বুজি পাইছা গ্রামার প্রিপারেশন একেবারে লাস্টলৈ মই কিবা কিবি দুই চাৰিটা কথা কম এই মুহূৰ্তত নহয় প্লিজ এই মুহূৰ্তত নহয় আমি টেক্সট খতম কৰো বস এই কথাকেইটা যদিহে আমি মনত ৰাখি যাওঁ মই যিমান কেইটা পইণ্টৰ কথা কলো বেলেগ বেলেগ কোৱেশ্যনত আমি প্ৰবাবলি এই চেপ্টাৰটোৰ আমি 7-8টা কোৱেশ্যন লৈছো দেন I am telling you guys যে এই চেপ্টাৰ 1 টোৰ পৰা যেনেকুৱা কোৱেশ্যন নাহক you are going to get full marks বুজি পাইছা চেপ্টাৰ 1 ডান যি কেইটা কথা কৈছো যি কেইটা কোৱেশ্যনৰ কথা মই সিগনিফিকেন্টলি কৈছো সেই কোৱেশ্যন কেইটা চাই যোৱা ওকে ঠিক আছে PDF পাবা WhatsApp চ্যানেলটো জয়েন কৰি লোৱা এই লাইভটো শেষ হোৱাৰ লগে লগে তাতে আপলোড হৈ গুচি যাব ওকে ঠিক আছে then I am going to the next chapter next chapter দুই নম্বৰটো চেপ্টাৰ হৈছে ল্যান্ডস্কেপ অফ দ্য সোল এই চেপ্টাৰটো বিৰাট বেছি ইন্টাৰেষ্টিং এই চেপ্টাৰটো বিৰাট বেছি ইন্টাৰেষ্টিং এছাই এতিয়া টাইমেই নাই মই এইটো সদায় ষ্টুডেণ্টক কওঁ গোটেই বছৰটোৱে টাইম নাথাকে ষ্টুডেণ্টৰ হাতত আৰু শেষৰ দিনটোতনো ক'ৰ পৰা টাইম থাকিব বহুত বেলেগ বেলেগ কাম থাকে ন আমাৰ কিমান বেলেগ বেলেগ কাম থাকে ছোৱালী পটোৱা ল'ৰা পটোৱা টাৰ্মটো ইউজ কৰা ন তোমালোকে দেন সেই ছোৱালী আৰু ল'ৰাৰ কাৰণে গিফ্ট কিনা সেই ল'ৰা আৰু ছোৱালীৰ কাৰণে ৰিচাৰ্চ কৰা ঠিক আছে সেই ল'ৰা আৰু ছোৱালীক লৈ পেলাই ডেটত যোৱা তাৰপিছত আকৌ এজনিক বা এটাকেৰি বেলেগ এটালৈ ধ্যান দিয়া গেম খেলা তাৰোপৰি বেয়া বস্তু খোৱা নিচা কৰা ক্লাছ বাং কৰা ইমানবোৰ অজস্ৰ কামৰ মাজত পঢ়া শুনা কেনেকৈ চলে হয় নহয় সব নহয় অবভিয়াছলি সব নহয় যিসকলৰ টাইম এতিয়া নাই বুলি মনলৈ ভাবটো আহিছে মই সেই সকলৰ কাৰণে কৈছো কথাটো দেই সকলোৱে গাত যাৰ গাত লাগিছে উপায় নাই আৰু দেই ওকে ঠিক আছে okay then going to this one landscape of the soul but by the way I am telling you I am very khush today one is a very personal reason and another one is very official reason and amar family to karone SHARPY family to karone eta birat dangor bostu megrasare hoyto mo class ekhor bisot pitibo pare but I am revealing it right now ye jo silver wala play button सियोरीले बाहर बड़ा मैं सिर्फ एक हिंट दे रहा हूँ YouTube ने कुछ भेजा है वो आज पहुंच चुका है इधर ठीक है सो ऑब्वियसली हम दिखा नहीं सकते क्योंकि मेघरा सर खुद लाइव आएगा शायद कल या परसों तरसों जो भी हो ठीक है फाइन ठीक है पेपर लिकर लाइकर टाइम वेस्टर प्रथम कथा वेस्टर बोली वर्ड নাই আৰু লিকাৰ টু LEAKER দেই ল্যান্ডস্কেপ অফ দ্য সোল এই চেপ্টাৰটোৰ পৰা এতিয়া কেইটা কোৱেশ্যন আনিছো মই আই থিংক 7টা বা 8টা কোৱেশ্যন আনিছো দেই 1 2 3 4 5 6 7 8 আই থিংক 8টা কোৱেশ্যন আনিছো ইফ ইউ গাইজ যদিহে তোমালোকে এই 8টা কোৱেশ্যন চাই যোৱা আই এম প্ৰিটি শিওৰ যে কাইলৈ পৰীক্ষাত একো সমস্যা পাব লগা নহয় ওকে ঠিক আছে মানৱ আছে নাই বাৰু দাউজি What difference between European and Chinese paintings are highlighted in the chapter? What differences between European and Chinese paintings are highlighted in the chapter? ये बहुत ही crucial question है, crucial concept है, ठीक है? Crucial concept है यार, crucial concept है, बहुत ही crucial concept है, अर्थात ये difference तो लिखिबले আহিবই, ये difference तो लिखिबले আহিবই, ये difference तो लिखिबले আহিবই, so যদিহে এতিয়া মই কেনেকৈ বুজাম এইটো বস্তু মই এফালে মই ভাগ কৰি লৈছো মানে এটো হল ইউৰোপিয়ান এটো হল চাইনিজ এটো হল ইউৰোপিয়ান এটো হল চাইনিজ এই দুইটাৰ মাজত ডিফাৰেন্সটো কি মনত ৰাখিবলগীয়া বস্তু মনত ৰাখি যাবা ৰিয়েলিজম ইউৰোপিয়ানৰ এটাকে ডাঙৰ কনসেপ্টটো হৈছে ইউৰোপিয়ান আৰ্টৰ এটাকে ডাঙৰ কনসেপ্টটো হৈছে ৰিয়েলিজম চাইনিজৰটো হৈছে
ইনাৰ মিনিং চাইনিজত কি দেখিবলৈ পোৱা যায় ইনাৰ মিনিং যাৰ ভিতৰ নিজৰ মাজত এটা হিডেন এটা মিনিং থাকে স্পিৰিচুৱেল ডেপথ ইয়াত কৰ লো বেটা ইয়াত কৰ হি লো স্পিৰিচুৱেল ডেপথ ওকে ইনাৰ মিনিং স্পিৰিচুৱেল ডেপথ আৰু ইউৰোপিয়ান যিটো তাত ৰিয়েলিজম থাকিব এটা পাৰ্সপেক্টিভ থাকিব ডিফাৰেন্ট কাইন্ড অফ এটা পাৰ্সপেক্টিভ থাকিব ঠিক আছে আৰু লাইফ লাইক ৰিপ্ৰেজেন্টেশন ইয়াত আৰু এটা বস্তু থাকে লাইফ লাইক ৰিপ্ৰেজেন্টেশন বাস লাইফ লাইক ৰিপ্ৰেজেন্টেশন এই বস্তুটো এই ডিফাৰেন্সটো ইউৰোপিয়ান আৰ্টত কি দেখিবলৈ পোৱা যায় ৰিয়েলিজম দেখিবলৈ পোৱা যায় পাৰ্সপেক্টিভ দেখিবলৈ পোৱা যায় লাইফ লাইক ৰিপ্ৰেজেন্টেশন দেখিবলৈ পোৱা যায় চাইনিজত ইনাৰ মিনিং স্পিৰিচুৱেল ডেপথ এইখিনি বস্তুক বেছি নোটিস কৰা হয় ঠিক আছে হৈ গুছি গল মনত থাকিব ক্লিয়াৰ মনত থাকিব এই কোৱেশ্চনটো আহিলে পাৰিবা এই কোৱেশ্চনটো কনটেক্সটত বেলেগ কোৱেশ্চন সুধিব এই কোৱেশ্চনটো কনটেক্সটত বেলেগ কোৱেশ্চনো সুধিব Can someone open the door of the studio please I am feeling hot here okay then question number 2 why did the Chinese painter Wu Daozi disappear into his painting yes आइए भाई ये बहुत ही इंटरेस्टिंग वाला सवाल है Wu Daozi और এটা মই क्वेश्चन দেখাইছো और মই এটা क्वेश्चन দেখাইছো Wu Daozi 1 second हां क्वेश्चन कोड गल हां এই क्वेश्चनটো চাই যোৱা অৰ্থাৎ ইয়াত কি আছে দেখি জানে Wu Daozi আৰু কুইন্টন মেচেছ দুটা নাম আছে Wu Daozi and Quinton Metzges Wu Daozi was representative of Chinese and Quinton Metzges was basically from European concept European school of art ঠিক আছে সো এই দুইটা কাহিনী যেতিয়া তুমি চাই গুছি যাবা এই কোৱেশ্চন কিটাৰ পৰা যেনেকুৱা কোৱেশ্চন না হক আলটিমেটলি ইউ ক্যান ৰাইট দা আনসাৰ এই কোৱেশ্চনটো যদি হে চাই যোৱা তেতিয়াহলে তুমি কি কৰিব পাৰিবা চাবা কি কৰিব পাৰিবা মই ইয়াত আৰু কোৱেশ্চন দেখুৱাই দিছো এটা হেতু এটা এইটো দুই নম্বৰটো বস্তু হে আগৰ কোৱেশ্চনটো কনটেক্সটতে আহিছে গুটেইটা কোৱেশ্চন কানেক্টেড এটা হৈছে এইটো এই গুটেইটা বস্তু Wu Daoziৰ এই কাহিনী বা মেটচিছৰ যিটো কাহিনী आवाज बेच जाएगा जस्ट ओपन इट कीप इट ओपन ठीक है बुझी पाइसा कोनটো क्वेश्चन लागे ओए भाई हट एमसीक्यू नाहे ओए गाधा हट एमसीक्यू नाहे इंग्लिशत কি হব এই কালি ভিডিওটো যে এবোৰ কন্তে পৰীক্ষাৰ একদিন আগত আহি যেতিয়া সিলেবাস উঠে am I allowed to do that thing नहीं लिंगो ये बोर्ड स्पेस वाला नहीं लिंगो यूज कर सकता हो क्या ओके ठीक है Wu Daozi কোন বহুত ভাল কথা দেখা নালাগে পঢ়িব পঢ়ি উনি কোনো ডাঙৰ মানুহ হোৱা নাই সব খাই বই ডাঙৰ হৈছে যা খাই লগে যা অকনমান Wu Daozi হৈ গুছি গল what is the concept of shansui in Chinese art ये देख के जाइयो देखा हट ये देख के जाइयो ठीक আছে ये देख के जाइयो सो सेंसुइट কেটামান বস্তু মনত ৰাখিবা সেনসুই যিটো লিটাৰেল মিনিং হেতু হৈছে কি মাউন্টেইন এন্ড ওয়াটাৰ সেনসুই দুটা ওয়ার্ড শেন এন্ড সুই মাউন্টেইন ওয়াটাৰ ঠিক আছে গুটে কনসেপ্টৰ লগত কানেক্টেড যিটো লিটাৰেল মিনিং হেতু হৈছে কি মাউন্টেইন ওয়াটাৰ এক নম্বৰটো বস্তু হেতু মনত ৰাখি থোৱা দুই নম্বৰটো ইয়াত কি ফিলসফি ৰিফ্লেক্ট হৈছে টাওইষ্ট ফিলসফি एक चाइनीज फिलोसफी है टाओइस्ट फिलोसफी करके सो टाओइस्ट फिलोसफी यात रिफ्लेक्ट होइसे दुई नम्बरটো বস্তু আৰু তিন নম্বৰটো বস্তু হৈছে কি তিন নম্বৰটো বস্তু হৈছে ইয়াত ব্যালেন্স কৰা হৈছে এই টাওইষ্ট ফিলোসফিয়ে কিহৰ মাজত ব্যালেন্স কৰিছে ব্যালেন্স বিটুইন ইন এন্ড ইয়াং ব্যালেন্স বিটুইন হোৱাট ইন এন্ড ইয়াং ঠিক আছে ইন এন্ড ইয়াং বাস হিমানখিনি বস্তু মনত থাকিব সেনসুইৰ বিষয়ে মনত ৰাখিবলগীয়া বস্তুটো এইটোই যে মাউন্টেইন ওয়াটাৰ তার যেটো লিটারেল মিনিং মাউন্টেইন ওয়াটার এন্ড তাত কি রিফ্লেক্ট হয় টাওইষ্ট ফিলোসফি রিফ্লেক্ট হয় টাওইষ্ট ফিলোসফিয়ে কি শো কৰে ব্যালেন্স কার মাজত ইন এন্ড ইয়াংৰ মাজত ব্যালেন্স কাৰ মাজত ইন এন্ড ইয়াংৰ মাজত শো কৰে ওকে ঠিক আছে কিমান মাৰ্কছৰ 2 মাৰ্কছৰ কাৰণে দেই 2 মাৰ্কছৰ কাৰণে এইবোৰ কোৱেশ্চন 2 মাৰ্কছৰ কাৰণে 2 marks 3 marks তাতকে বেছি তো নহয় ওকে ঠিক আছে
হৈ গুছি গ'ল কি চাব কৈছো মনত ৰাখি যাবা দেই মনত ৰাখি যাবা হে ওড হাউজিৰ কনসেপ্ট মই ক'লো ন ওড হাউজিৰ বিষয়ে চাইয়ে যোৱা ওড হাউজি ইফালে মেটচিস হা ওড হাউজি মেটচিস এইখিনি বস্তু চাই যোৱা ওড হাউজি মেটচিস ওড হাউজি কিহৰ ৰিপ্ৰেজেন্টেটিভ কমপ্লিটলি চাইনিজ কালচাৰ চাইনিজ আৰ্ট পেইন্টিং কালচাৰ চাইনিজ স্কুল অফ পেইন্টিঙৰ আৰু যিটো কি বুলি কোৱা হয় মেটচিস হৈছে ইউৰোপিয়ানৰ So that means মেটচিসৰ বিষয়ে যদি পঢ়া ওড হাউজিৰ বিষয়ে যদি চোৱা তেতিয়া হলে তাৰ পৰা চাইনিজ আৰ্ট এণ্ড ইউৰোপিয়ান আৰ্টৰ মাজৰ ডিফাৰেন্স চাইনিজ আৰ্টত কি ফিলসফি ইউৰোপিয়ান আৰ্টৰ মাজৰ কি ফিলসফি চাইনিজ আৰ্টে কি ৰিফ্লেক্ট কৰে ইউৰোপিয়ান আৰ্টে কি ৰিফ্লেক্ট কৰে চাইনিজ আৰ্ট সুপিৰিয়ৰ নে ইউৰোপিয়ান আৰ্ট সুপিৰিয়ৰ এই সকলোখিনি বস্তুৰ আনসাৰ ভাই ওড হাউজি আৰু মেটচিসৰ কথাতে হুমাই আছে ঠিক আছে সেইখিনি তাতে হুমাই আছে বাস হিমানখিনিয়ে কৰিব লাগে হিমানখিনিয়ে কৰিব লাগে ওকে তাৰ পিছত হেইটোৱে আলটিমেটলি লিখিলা নাই হাউ ডাজ দা ষ্টৰী অফ কুইন্টন মেটচিস ইলাস্ট্ৰেট দা ইউৰোপিয়ান কনসেপ্ট অফ আৰ্ট সো মই তোমাক ইয়াত দি দিছো মই তোমাক এটা বস্তু দেখাইছো ইয়াত দেই এটা বস্তু মই দেখাই দিছো এক নম্বৰটো বস্তু क्या देखना है तुमको भाई तुमको देखना है डिफरेंस हां डिफरेंस बिटवीन चाइनीज एंड यूरोपियन डिफरेंस बिटवीन चाइनीज एंड यूरोपियन ये मत लिख दो कि चाइनीज सुटी सापर होता है यूरोपियन उखोपाखो होता है नहीं ऐसा नहीं होता है भाई चाइनीज एंड यूरोपियन आर्टर कथा কৈছে डिफरेंस बिटवीन चाइनीज एंड यूरोपियन দুই নম্বৰটো কনসেপ্ট হৈছে ওড হাউজি আৰু ওড হাউজিৰ লগত তুমি কাক চাবা মেটচিসক চাবা ওকে মেটচিসক চাবা হেতু হৈছে দুই নম্বৰটো বস্তু তিন নম্বৰটো বস্তু কি তিন নম্বৰটো বস্তু হৈছে সেন্সুৰি কনসেপ্টটো কিহৰ কনসেপ্টটো সেন্সুৰি কনসেপ্টটো তিন নম্বৰটো বস্তু হৈছে সেন্সুৰি কনসেপ্টটো বাস হা ইয়ে চাই যাবা এটো চাই যাবা এটো চাই যাবা এটো চাই যাবা ওকে এটো চাই যাবা ঠিক আছে বুজি পালা মানৱ আহিছা এটা কাম কৰাচোন এই ফ্ৰেমটো ভালকে মিলা নাই মন কৰিছেনে আৰু আপুনি বহুত জুম হৈ আছিল সেইকাৰণে বেলেগে মিলাবলৈ ট্ৰাই কৰিছিলে গতিকে ফ্ৰেমটো মিলা নাই এতিয়া ফ্ৰেমটো মিলাই দিয়া বুজি পাইছা হলে এই চ্যাপ্টাৰটো বা এই তিনটা বস্তু চাই যা এই তিনটা বস্তুটো চাই যাব পাৰিবি কোৱেশ্চন চাব কোৱা নাই হা এই তিনটা বস্তুটো চাই যা কোনটো ওকে এক সেকেন্ড হা নোহাকে কৰিব পৰা নাযাব জলদি কৰা আপুনি জুম নকৰিবা হা জুম নকৰিবা 1 সেকেন্ড হা গাইস 1 সেকেন্ড কি কবা আৰু हाँ फाइन चलो এইকেইটা বস্তুটো মনত ৰাখি যাবা এইকেইটা বস্তুটো মনত ৰাখি যাবা ন মনত ৰাখি যাবা মনত থাকি যাব বঢ়িয়া হ্যাঁ বাস এই চ্যাপ্টাৰটো বাৰু একো চোৱাৰ প্ৰয়োজন নাই যি কোৱেশ্চন নোপোৱা কিয় আলটিমেটলি সেই বস্তুটোৰ কি বুলি কয় কনটেক্সটতে লিখিব পাৰিবা ঠিক আছে যিমানবোৰ দেখা সকলোবোৰতে সেই একেটা বস্তুৱে সুধি আছে সকলো বস্তুতে দেখাই আছে এই কোৱেশ্চনটো কনটেক্সটত হাউ ডাজ দা চ্যাপ্টাৰ হাইলাইট দা ডিপাৰ মিনিং অফ বিয়ন্ড মিয়াৰ ৰিপ্ৰেজেন্টেশন ইয়াত ওড হাউজিৰ ঘটনাটো মেনশন হ'ব কাৰ ঘটনাটো মেনশন হ'ব ওড হাউজিৰ ঘটনাটো মেনশন হ'ব ঠিক আছে সেই ওড হাউজিয়ে যে কি কৰিছিল নিজৰ পিকচাৰখনৰ মাজত ডিসএপিয়াৰ হৈ গুছি গৈছিল সেই গুটে ঘটনাটোৱে ইয়াত ৰিফ্লেক্ট কৰিছে ওকে বাস সেই তিনটা বস্তু চাই যাব পাৰিবিনে নোৱাৰো সেই তিনটা বস্তু চাই যাব পাৰিবিনে নোৱাৰো কলেজত সেই তিনটা বস্তু চাই যাব পাৰিবিনে নোৱাৰো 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 পাৰিবি তিনটা বস্তু চাই যাব পাৰিবি নোৱাৰো বঢ়িয়া নোৱাৰিলেতো বিৰাট ভাল কথা নোৱাৰিলে বহুত ভাল কথা নোৱাৰিলে বহুত ভাল কথা লিখিব নোৱাৰিলে বহুত ভাল কথা লাইভ ষ্ট্ৰীম জলদি কৰিব লাগে মোৰ কথা মই যিমান টাইম কৰো মোৰ কথা আই এম নট আস্কিং ইউ টু বি হিয়াৰ ভাই মই বহুত ৰুড মানুহ বহুত ষ্ট্ৰিক্ট মানুহ বহুত অহংকাৰী মানুহ দেই whoever is feeling disturbed bothered please get the hell out of my class I don't mind I clearly don't mind the ailing planet
Sir, why did the Chinese painter Wu Daozi disappear in his painting? Ako koksun heitu etu kolu je ei agor question to exactly agor question to ei question to jitu hudise no ek second ei question to deeper meaning of art beyond mere representation. That means ekhon sobir physical format koi tar jitu intrinsic eta meaning thake, hidden meaning thake, he hidden meaning to show koribor karone he philosophy Taoist philosophy jitu kotha koi hetuk show koribor karone Wu Daozi ki korisil clap bojwar loge loge eta cave sৃষ্টি hoisil talo humai gusi goisil and he never came back. Bas himan pe bostu. Now the ailing planet, the green movement's role yat etia tumi science ot ji pohisila agote etiao jodi he pohi asa ba SST ji pohisila ba EVS ot ji pohisila he gyan khini deha yat connect hobole goi ase. Science ot SST EVS ot ji khini bostu saisila he khini bostu e yat ki koribo loga hoise tao dao tat bahut belek pronunciation kora hoy, bahut belek pronunciation kora hoy. Thik ase dao de jing tao te sing all are same dei, all are same. All are same. Hey, মই নিজে Taoist philosophy পঢ়া মানুহ হা Tao Te Ching মোৰ ঘৰত দুই সাইড তিনি সাইডা কপিটো ওলাবই হা দেই গটিকে ডোন্ট ড্ৰেগ মি ইনটু দিস থিং মই কলো না মই বহুত অহংকাৰী মানুহ ৰুড মানুহ হা জিটো হিকাব আহিছে হেতু হিক নহলে ভাগ ও থ্যাংক ইউ यार थैंक यू ये लेके जाओ ये ठंडा हो गया था मतलब okay, what is the significance of the green movement? What is the significance of the green movement? Green movement. What is the significance of the green movement? Green movement or jitu significance ei significance to ki ek number to bostu green movement ketia arambho hoisil green movement arambho hoisil 1972 kimanot arambho hoisil 1972 sonot 1972 aru ki asil to create awareness, right? To create awareness kihor regarding to create awareness conservation ki conserve koribole conservation of environment, environmental conservation ba conservation of environment 1972 arambho hoisil environment conserve koriboloi ei gute green movement to start hoisil aru he karone it is significant monot thakibo basic question okay. দুই নম্বৰটো বস্তু how is the art described as an ailing patient in the chapter? Okay, how is the art described as an ailing patient in the chapter? বেমাৰী এজন ৰোগী হিচাপে আৰ্থক কেনেকৈ এই চেপ্টাৰটো ডেসক্ৰাইব কৰা হৈছে সো আৰ্ট কি হৈ গৈছে তুমি এটা মানুহ এটা বেমাৰ হ'বলৈ হলে কি হ'ব লাগিব কিবা কিবি অসুবিধা দেখা দিব লাগিব ন পৃথিৱীৰ বেমাৰ হলে কি হ'ব পাৰে ৰিজন কি হ'ব পাৰে ডিফৰেষ্টেচন হ'ব পাৰে pollution hobo pare deforestation pollution overpopulation that means you can say population blast okay overpopulation all these things are connected aru ei bostu khinie ei ji khini factor khinie ki korise prithibik ki kori pelaise prithibik bemari kori pelaise bhai ki kori pelaise prithibik bemari kori pelaise thik ase hoy gol buji pala aru moi koi diu all three class hobo ha all three live hobo আজি নহয় all three আগে হ'ব ঠিক আছে okay ঠিক আছে Assamese লাগে we'll definitely try okay. Tarpisot second question, what are the four principal biological systems, how are they being depleted? Bahut besi important question principal biological system kotha koise no so sarita biological system ki asile monot thakibone tohoto monot nai no fisheries ek number bostu hoise ki fisheries okay dui number to bostu hoise forest tin number to bostu ki grasslands bhai grasslands tin number to bostu hoise grasslands আৰু 4 নম্বৰটো বস্তু হৈছে কি croplands 4 নম্বৰ বস্তু হৈছে croplands জি গালে আজি পঢ়িবলৈ আহিছো ইহতে বুজিবলৈ ট্রাই কৰি লাভ নাই বস্তুখিনি মনত ৰাখি যা চাৰিটা প্ৰিন্সিপাল বায়োলজিক্যাল সিস্টেম কি চাৰিটা প্ৰিন্সিপাল বায়োলজিক্যাল সিস্টেম হৈছে fisheries forest grassland and croplands okay হৈ গুছি গল how are they being depleted ইহত কেনেকৈ বেমাৰী হৈ গৈ আছে ইহত কেনেকৈ নষ্ট হৈ গৈ আছে so fisheries বুলি কোৱাৰ লগে লগে কি হৈ গুছি যাব তাৰ ৰিজন কি overfishing बहुत ज्यादा मत्स्य शिकार हो रहा है ठीक है डोंट जज माय हिंदी बाय द वे ओवरफिशिंग सो फॉरेस्टर कारणे की कहानी हो गई আছে फॉरेस्टर कारणे হৈ গুছি আছে তোমাৰ ডিফরেস্টেশন बस की कारणे হৈ গৈ আছে হুদিছে ৰিজন বুৰ দি যোৱা ন ডিফরেস্টেশন
গ্ৰাছলেণ্ডৰ কাৰণে কি হৈ গৈ আছে সয়েল ইৰোজন মানে কি মাটি ক্ষয় হোৱা ঠিক আছে ভূমিস্খলন সয়েল ইৰোজন হৈ গৈ আছে হা আৰু 3 নম্বৰটো বস্তু হৈছে কি ক্ৰপলেণ্ডৰ হৈছে এক্সেসিভ ক্ৰপলেণ্ডৰটো মই ইয়াত লিখি দিছো হা এক্সেসিভ এগ্ৰিকালচাৰেল ডিমান্ড লিখ লোগে দেহাহত কলিজাহত মই ভবাতকৈ অকনমান বেছি টাইম লাগিব কাৰণ তহঁতক মই আনসাৰবোৰ দি যাব লগা হৈছে মই ভবাতকৈ অকনমান টাইম লাগিব ক্লাছটো মই 1 ঘণ্টাত শেষ কৰিব পাৰিম বুলি ভাবিছিলো বাট দিস ইজ ডেফিনেটলি গোইং টু টেক 1 more hour okay ঠিক আছে ফাইন লিখি লৈছ মোৰ কি ভাষা কেইটা ভাল লাগিছে ZX মোবাইলত চোৱা নাই মোবাইলত মই টেক্সট কৰি আছো হা okay I am talking to my wife okay fine খুশ ফটো লাগে নেকি দেখুৱাই দিও আৰু 2 নম্বৰটো বস্তু মোৰ ওচৰত yes আনসাৰ আছে মোৰ ওচৰত আনসাৰ আছে মই তহঁতৰ নিচিনা থৰি না গাধ মই প্ৰিপেয়াৰ কৰি থৈছো নোটছ তহঁতক নিদিও ঠিক আছে হৈ গল এত লিখিলা হলনে হল যদিহে নেক্সট লৈ যাও let me go to the next chapter then sorry next question হৈ গল ঠিক আছে I'm going to the next one what does the term sustainable development oh bhai ये देख के जाइयो पता नहीं मुझे ऐसा क्यों लग रहा है कि कल एग्जाम में तुम इससे मिलने वाले हो सस्टेनेबल डेवलपमेंट बस सस्टेनेबल डेवलपमेंट हाँ सस्टेनेबल डेवलपमेंट ना এইখিনি আনসাৰ মই নিদিও এইখিনি আনসাৰ কি কাৰণ নিদিও বিকজ আই ইউজড AI টু জেনাৰেট দিস আনসাৰ্স অনেষ্টলি কৈ দিছো কোৱেশ্চনবোৰ মই বিচাৰি উলিয়াইছো নোটত কিন্তু কোৱেশ্চনবোৰ যিবোৰ আনসাৰ অৰ্থাৎ মোক বেসিক আইডিয়াটো লাগিব ন সেই বেসিক আইডিয়াবোৰৰ কাৰণে আই ডিপেন্ডেড অন AI ওকে গতিকে এইখিনি মই নিদিও যেহেতু মই নিজে বহুতখিনি আনসাৰ মানে হেৰি কৰা নাই কনস্ট্ৰাক্ট কৰা নাই গতিকে মই ইয়াৰ পৰা তোমালোকক কি পইণ্টখিনি দি গৈছো ঠিক আছে Sustainable development মানে কি? Can anyone give me a clear idea? ঠিক আছে? কব পাৰিবা? ঠিক আছে ভাই মই বহুত সাহসী মানুহ নহয় মই বহুত ক্লেভাৰ মানুহ যে মই AI ইউজ কৰো গম পাইছনে আজিৰ দিনত যদি এটা AI ইউজ কৰা নাই तो मूर्ख হব লাগিব हां तो मूर्ख হব লাগিব भाई हार्ड वर्क से थोड़ी ना पीपल सक्सेसफुल बनता है सस्टेनेबल डेवलपमेंट साबी सस्टेनेबल डेवलपमेंट হৈ যোৱাৰ পাছত हां दिस वन हाउ डज द पॉपुलेशन ग्रोथ affect the environment আরে ভাই এবোৰ বস্তু কি তহৰক ইংলিশত পঢ়াব লগা বস্তু নেকি এবোৰ ইংলিশত পঢ়াব লগা বস্তু নেকি নহয় না গটিকে মই চেপ্টাৰটোত ইমান বেছি ইম্পৰ্টেন্স দিয়া নাই লিখ লওগে How does population বাঢ়ি যোৱাৰ লগে লগে কি আহিব population বাঢ়ি যোৱাৰ লগে লগে pollution বাঢ়ি গুছি যাব population বাঢ়ি যোৱাৰ লগে লগে soil depletion বাঢ়ি গুছি যাব population বাঢ়ি যোৱাৰ লগে লগে grassland croplands fisheries এই সকলোবোৰলৈ কি আহিব depletion আহিব ঠিক আছে negative impact আহিব আৰু তেতিয়া হলে environment ultimately কি হ'বলৈ আৰম্ভ কৰিব environment harm হ'বলৈ আৰম্ভ কৰিব বস ইমানখিনি বস্তু এটো লিখিব লাগে বেসিক বস্তু হা আরে ইংলিশ হে নাজানো কলিজা ইংলিশ হে নাজানো সোশিয়াল টু পঢ়িছিলি 10 টু সোশিয়াল পঢ়িছিলি জিওগ্ৰাফি পাৰ্ট পঢ়িছিলি ৰাইট তই যদি হে 11 ৰ ষ্টুডেন্ট তেতিয়া হলটা বায়োলজি টু পঢ়িছ তাৰ এনভায়ৰনমেন্ট ষ্টাডিজৰ যিটো পাৰ্ট সেই পাৰ্টটো পঢ়িছিলি 10 ত থাকোতে তেতিয়া হল আৰু কি নাজানো বহনক্ষম উন্নয়ন পাইছিলি নে নাই পোৱা গাধ পাইছিলি ন সো বহনক্ষম উন্নয়ন যদি হে পাইছিলি সাস্টেনেবল ডেভেলপমেন্ট কিয় লিখিব নোৱাৰিবি पीडीएफ व्हाट्सएप में मिलेगा लेकिन क्लास के बाद तब तक देख लो ये डिस्कस द इम्पैक्ट ऑफ द ग्रीन मूवमेंट एंड व्हाई इट इज कंसीडर्ड इंपोर्टेंट মই অলপ আগত গ্ৰীণ মুভমেন্টৰ কথা কলোৱে নহয় গ্ৰীণ মুভমেন্টৰ বেসিক আইডিয়াটো লৈ পেলাই তুমি গুছি যোৱা দেখা যি কোৱেশ্চন নহয় কৰি থৈ আহিব পাৰিবা হা সাস্টেনেবল ডেভেলপমেন্ট এইবোৰ অৰ্থাৎ কোৱেশ্চনবোৰ বেলেগ ধৰণে যে সুধিব পাৰে মই হেতু দেখুৱাইছো একেটা কোৱেশ্চনে প্ৰথম কোৱেশ্চনটো গ্ৰীণ মুভমেন্টক লৈ মই দিছিলো সেকেন্ড কোৱেশ্চন সাস্টেনেবল ডেভেলপমেন্ট কিন্তু তাক বেলেগ ধৰণে সুধিব পাৰে হলনে
বেলেগ ধৰণে সুধিব পাৰে এতিয়া এই কোৱেশ্চনটোকে আৰ্ট টু এন এলিং পেশেন্ট এই কোৱেশ্চনটো আমি অলৰেডি কৰি আহিছো বাট দ্য কুৱেশ্চন কেন বি আস্কড ইন ভেৰিয়াছ ৱেজ দ্য কুৱেশ্চন কেন বি আস্কড ইন ডিফাৰেণ্ট ৱেজ অ'কে আৰু এই কুৱেশ্চনটো সেম একেটা কুৱেশ্চনক যে বেলেগ বেলেগ ধৰণে সুধিব পাৰে মই এইটো দেখুৱাইছো একেটা কুৱেশ্চনক যে বেলেগ বেলেগ ধৰণে সুধিব পাৰে তেওঁলোকক দেখুৱাইছো সেইটো বস্তু দেখাইছো অ'কে ঠিক আছে fine chalo I'm going to next one I think I'm done with this chapter yes this is done here chapter 3 done বুজি পালানে কেৱল সেই চাৰিটা কোৱেশ্চন ওপৰত বেছ কৰি তুমি গুটে পৰীক্ষাটো কৰি থৈ আহিব পাৰিবা কেৱল সেই চাৰিটা কোৱেশ্চন চাই আহিবা সেই চাৰিটা কোৱেশ্চন চাই পেলাই যেনেকুৱা কোৱেশ্চন হওক কনস্ট্ৰাক্ট কৰি ল'ব পাৰিবা বুজি পাইছা ঠিক আছে হল ফাইন চলো next chapter my impressions of Assam ए चैप्टर टू मैं मतलब मुझे लगा कि यहाँ तो ज्यादा क्वेश्चन डालना चाहिए मैं এটা চেপ্টাৰত আগতেও 10ৰ কাৰণে যিখিনি ষ্টুডেন্ট সেই ষ্টুডেন্টখিনিক মই যোৱা বছৰ বা এই বছৰ এটা চেপ্টাৰৰ পৰা মই কুট के क्वेश्चंस डाला था वो क्या था भर के क्वेश्चंस डाला था वो चैप्टर था नेल्सन मंडेला लॉन्ग वॉक टू फ्रीडम बिकॉज that chapter had so many things inside it within it ইমানবোৰ বস্তু ইমানবোৰ এসপেক্ট ইমানবোৰ ডিৰেকশন আছিল যে তাক দুই চাৰিটা কোৱেশ্চনত সাম আপ কৰাটো পসিবল নহয় যি দি ঠাইৰ পৰা গুচি আহিব পাৰে বাকি এটা মই এতিয়া আগৰটো চেপ্টাৰ তাৰ সেই আগৰটো চেপ্টাৰ মই চাৰিটা কোৱেশ্চনে দেখালো ন আগৰটো চেপ্টাৰত মই চাৰিটা কোৱেশ্চনে দেখালো but in this chapter I am going to give you a lot of questions like 12 or 13 questions বাকিবোৰ চেপ্টাৰত যদি হে চোৱা 7 8 তাতকে বেছি নহয় আৰু এই 7-8টা কোৱেশ্চনৰ মাজতো 2-3টা কোৱেশ্চন হে আছে বাকিখিনি অৰ্থাৎ বাকিবোৰ বস্তু সেই কোৱেশ্চনটোৰ লগত ৰিলেটেড বস্তু ওকে I was a bit worried এই লাইফটো ষ্টাৰ্ট কৰাৰ আগতে আমাৰ টিম worried আছিলে ঠিক আছে টিম worried আছিলে এইটো কথা কৈছে 11ৰ লাইভ স্যাৰ আমাৰ এতিয়ালৈকে 11ৰ লাইভ নাই গটিকে ভিউৱাৰ্স থাকিব জানো কিবা থাকিব জানো নাও around 600 people are watching yaar thank you so much পৰীক্ষাৰ আগে সবৰে ফাটে ন চলো what attracted Warrior Elwin the most about Assam why does Warrior Elwin call Assam a fairy land what are the two things that made a lasting impression on the author in Assam একেটাই आंसर दे you don't have to put much pressure on your brain जो इसे भी थोड़ा कम ही रहता है हमारे अंदर ठीक है केवल तुम्हारे ना मेरे अंदर भी कम ही रहता है what attracted Warrior Elwin the most about Assam why does Warrior Elwin call Assam a fairyland what are the two things that made a lasting impression on the author in Assam बस वही एकेখিনি বস্তুকে লিখিব লাগে একেখিনি বস্তুকে লিখিব লাগে সো আলটিমেট বস্তুটো কি দেখা আলটিমেট বস্তুটো কি নেচাৰেল বিউটি এক নম্বৰ বস্তুটো হৈছে নেচাৰেল বিউটি এক নম্বৰটো বস্তু হৈছে নেচাৰেল বিউটি এই তিনিটা কোৱেশ্চনৰ ক্ষেত্ৰতে কমন নেচাৰেল বিউটি এই তিনিটা কোৱেশ্চনৰ ক্ষেত্ৰতে কমন ইয়াত কিন্তু টু থিংস বুলি কৈছে নহয় এই কোৱেশ্চনটোত এই নেচাৰেল বিউটিৰ লগত আৰু এটা বস্তু লিখিব লাগিব হস্পিটেলিটি তুমি কেৱল কি মনত ৰাখিব লাগে নেচাৰেল বিউটি এণ্ড হস্পিটেলিটি নেচাৰেল বিউটি অসমৰ নেচাৰেল বিউটি বুলি কোৱাৰ লগে লগে আৰু যদিহে অসমৰ নেচাৰেল বিউটি কি কেনেকুৱাকৈ অসমৰ নেচাৰেল বিউটিক ডেপিক্ট কৰা হৈছে যদি মই বুজাব লগা হয় মইতো কৈ সেলিম ছাৰকে দীঘলীয়া লাইফ গুচি যাম ফিজিক্স वालाৰ তাৰপিছত মোৰ নেশ্যনেল ৰেকৰ্ড বনি যাব কিন্তু তহঁতক মানুহে হাঁহিব চলো इन लोगों को नेचुरल ब्यूटी का पता नहीं है पता नहीं है ओके फाइन हो गया বুজি পাইছা নে ঠিক আছে then এইটো question what does Warrior Elwin say about the hospitality of এতিয়া চাবা আগৰ এতিয়া এই কোৱেশ্চনটো হে নেচাৰেল বিউটি কথা যে কলো এতিয়া এইটো কোৱেশ্চন হে নেচাৰেল বিউটি লগত কানেক্টেড ইয়াত কি কথা লিখিব লাগিব হে গ্ৰীন ল্যান্ডস্কেপৰ কথা লিখিব লাগিব হে হিলছৰ কথা লিখিব লাগিব হে আমি ব্ৰহ্মপুত্ৰ নদীৰ যেটো একদম মানে মিন্ডাৰিং বিউটি হে বিষয়ে আমি ক'ব লাগিব ঠিক আছে and what does Warrior Elwin say about the hospitality of the Assamese people he found it one of the most fascinating thing about the Assamese people অসমীয়া মানুহৰ কাৰণে আটাইতকৈ বেছি অসমীয়া মানুহৰ ক্ষেত্ৰত আটাইতকৈ বেছি সিগনিফিকেন্ট তেওঁ হেৰি হিচাপে পাইছে ওকে
হা they were kind hearted এক নম্বৰটো বস্তু কি kind hearted অসমীয়া মানুহবোৰ কি আছিল kind hearted আছিল দুই নম্বৰটো বস্তু কি আছিল দুই নম্বৰটো বস্তু আছিল welcoming strangers okay তুমি অচিনাকি মানুহ হোৱা কোনো কথা নাই হা বাট গধূলিৰ অতিথি সাক্ষাৎ দামোদৰ দুপৰীয়া অতিথি সাক্ষাৎ দামোদৰ হা এই কনসেপ্টটো লৈ পেলাই অসমৰ মানুহে কি কৰে মানুহক সেৱা কৰে মানুহক স্বাগতম জনাই নিজৰ ঘৰলৈ ৰাইট সো they were kind hearted they are kind hearted and they are so welcoming to the strangers okay বুজি পাইছা সো সেই বস্তুটো এই হস্পিটেলিটিৰ ক্ষেত্ৰত হা ভেৰিয়াৰ এলভিনে লিখিছে okay এক নম্বৰটো বস্তু হৈছে এইটো সেই কোৱেশ্চনটো কনটেক্সটত দেন নেক্সট কোৱেশ্চনটোলৈ যদি যাওঁ হাউ ডাজ ভেৰিয়া এলভিন ডেসক্ৰাইব দা নেচাৰেল বিউটি অফ আসাম ভাই মই ক'লো না নেচাৰেল বিউটি বিষয়ে মই যদি ক'ব লগা হয় নেচাৰেল বিউটি বিষয়ে যদি মই ক'ব লগা হয় দেন চলো यार what does ভেৰিয়া এলভিন মেনশন about the festivals of Assam what does নোডত আমি ফেষ্টিভেলৰ বিষয়ে বহুত কথা জানো ফেষ্টিভেলছৰ বিষয়ে বহুত কথা জানো কিন্তু যিটো বস্তু ইয়াত বেছিকৈ বুজাব বিচৰা হৈছে এই বুজাব বিচৰা হৈছে কি কানেকশন ইয়াত এই লাইনটো মনত ৰাখিবা connection of festivals to the culture and heritage of Assam okay সেই লাইনটো মনত ৰাখি যাবা সেই বস্তুটো মনত ৰাখি যাবা সেই বস্তুটো মনত ৰাখি যাবা ওকে বুজি পালা ঠিক আছে গ্ৰামাৰ কেতিয়া দিব চেনেলত গ্ৰামাৰ এভেইলেবল আছে যিটো তোমাৰ টপিকত লৈ খেলিমেলি আছে সেই বিষয়ে চোৱা গৈ 10 নম্বৰৰ কাৰণে মই টাইম ৱেষ্ট কৰিবলৈ অহা নাই টাইম ৱেষ্ট ইন দা সেন্স কাৰণ বেসিক বস্তু 10ত যদি গ্ৰামাৰ শিকি গৈছিলে এতিয়া আৰু গ্ৰামাৰ বেলেগ কৈছো আৰু কি দৰকাৰ আছে গ্ৰামাৰ কোড চেঞ্জ হয় হা কম্পোজিশন চেঞ্জ হয় গ্ৰামাৰ কোড চেঞ্জ হয় কলিজাহত ওকে ঠিক আছে তাৰ পিছত নেক্সটটো লৈ যাওঁ how does ভেৰিয়া এলভিন describe the villages in Assam হেয়াই আৰু ভিলেজক কেনেকৈ তেওঁ ডেসক্ৰাইব কৰিছিল সেইখিনি বস্তু চাবা এই চ্যাপ্টাৰটো মই কোৱেশ্চন বেছিকৈ দিছো মই দিউ বুলি দিছো কাৰণ কি আহিব ক'ব নোৱাৰি হা simple peaceful close to nature simple বস্তু মনত ৰাখা simple শান্তিপূৰ্ণ peaceful close to nature simple peaceful close to nature ये याद रख लियो ভিলেজৰ কথা কোৱাৰ লগে লগে simple peaceful close to nature কিৱৰ্ডবোৰ মনত ৰাখি যোৱা না মই প্ৰতিটো কোৱেশ্চনৰ মই কি কৰি দিছো প্ৰতিটো কোৱেশ্চনৰ মই কিৱৰ্ড দি গৈছো হা প্ৰতিটো কোৱেশ্চনৰ মই আনসাৰ ৰুমত কিৱৰ্ড দি গৈছো গতিকে তুমি প্ৰতিটো কোৱেশ্চনৰ কাৰণে তুমি কানেক্ট কৰি লোৱা বস্তুটো হা what role does the Brahmaputra river play in the life of Assam according to ভেৰিয়াৰ এলভিনৰ মতে ব্ৰহ্মপুত্ৰ ৰিভাৰে আমাৰ ভাৰত অসমৰ যিখিনি মানুহ সেই অসমৰ মানুহখিনিৰ লাইফত কেনেকুৱা সিগনিফিকেন্ট ৰোল প্লে কৰি আছে সো সিম্পল এটা বস্তু মনত ৰাখি যোৱা লাইফলাইন এটা বস্তু মনত লাইফলাইন মানে কি লাইফলাইন মানে হৈছে জীৱন ৰেখা দ্যাট মিন্স ইট প্ৰভাইডস এভৰিথিং ভাই অসমৰ মানুহক জিয়াই থকাৰ এটা ডাঙৰ উৎস হৈছে ডাঙৰ সোৰ্স হৈছে কি ব্ৰহ্মপুত্ৰ ৰিভাৰ ঠিক আছে বাইখিন তোমালকে লিখি দিবা আৰু হা বাইখিন লিখি দিবা বস ওহি চাহি ইয়াৰ ইমান বেসিক বস্তু হেকাৰণে মই লাগি থকা নাই অসমৰ কথা সুধি আছে তো why does the author admire the tribal culture of Assam ইয়াত tribal culture হে festivity village life এই গুটেইটা বস্তু আসলে interconnected but still যদি হে তোমাক সোধা যায় এই কোৱেশ্চনটোৰ কনটেক্সটত তেতিয়া হেই যে simplicity কথা আহিব মই অলপ আগত কৈ হা বাক্য শব্দকেতে মই দেখুৱাই দিছো simplicity এক নম্বৰটো বস্তু হৈছে simplicity দুই নম্বৰটো বস্তু হৈছে rooted tradition that means বাহিৰৰ পৰা একো আকোৱালি লোৱা নাই নিজৰ যিটো ট্ৰেডিশন সেই ট্ৰেডিশনটোকে ফলো কৰি গৈ আছে হেইটোকে ফলো কৰি গৈ আছে ঠিক আছে এই কোৱেশ্চনটো এতিয়া এইখিনিটো বেসিক বস্তু এই কোৱেশ্চনখিনি বেসিক বস্তু কিন্তু এই কোৱেশ্চনটো দেখাহত এই কোৱেশ্চনটো I think this question is going to be an important one in tomorrow's exam. Why did the author ভেৰিয়া এলভিন say that he was an unconventional visitor? কি কাৰণে ভেৰিয়া এলভিনে কৈছিল যে তেওঁ এজন আনকনভেনশনাল ভিজিটৰ আছিল এটো বাৰে বাৰে ৰিপিট হৈ থকা কোৱেশ্চন 2017 আহিছিল 2018 আহিছিল আই থিংক তাৰ পিছত 22 নে 23 মানতো আহিছিল এই কোৱেশ্চনটো গতিকে এই কোৱেশ্চনটো বহুত বেছি ইম্পৰ্টেন্ট এই পাঠৰ কনটেক্সটত এই কাৰণ ভেৰিয়াৰ এলভিনৰ যিটো স্টেটমেন্ট সেই স্টেটমেন্টে দেখাইছিল যে কেনেকৈ অসমৰ হস্পিটেলিটি বা অসমৰ যি সিৰিন বিউটি নেচাৰেল বিউটি সেই নেচাৰেল বিউটিয়ে তেওঁক কেনেকৈ
provoke কৰিছিল এটা long last impression নিজৰ বুকুৰ মাজত ৰাখি থবলৈ cherish কৰিবলৈ so ইয়াৰ যেটো answer হে answer টো হৈছে কি despite staying for only 4 months he stayed for what only for 4 months okay only for 4 months only for 4 months but he had a lifelong impression কেৱল 4 মাহ থাকি গুটেই জীৱন জুৰা এটা impression লৈ পেলাই তেওঁ গুছি গৈছিল so that's why he was an unconventional visitor to Assam okay বুজি পাইছা এটো ইম্পৰ্টেন্ট কিন্তু এই কোৱেশ্চনটো ইম্পৰ্টেন্ট লিখি লৈছা মই যেটো বস্তু কৈছো লিখি লৈছা পাৰিবা okay ঠিক আছে then what appeal does the author make to the scholars of Assam concerning the songs and poems of the state এটা এই কোৱেশ্চনটো আৰু ইয়াত এটা কোৱেশ্চন আছে এক সেকেন্ড মই pdf মানে মোৰ হাতৰ প্ৰিন্টত মই চাই লৈছো দেই কোনটো কোৱেশ্চন আছিল এক নম্বৰটো বস্তু হৈছে হেতু দুই নম্বৰটো বস্তু হৈছে এইটো and 3 নম্বৰটো বস্তু হৈছে এইটো and 4 নম্বৰটো বস্তু হৈছে এইটো ইয়াতে সোমাই আছে মই pdf টো ওপৰ নিছো এই পাঁচটা কোৱেশ্চন interconnected ভাই বস বেসিক বস্তু interconnected এই পাঁচটা কোৱেশ্চন all these 5 questions can be attempted by one single answer বেলেগ ধৰণে সুধিব পাৰে কেৱল তুমি এটা বেসিক বস্তু মনত ৰাখি যাব লাগে অৰ্থাৎ কোৱেশ্চনটোতে আনসাৰটো লুকাই থাকে গম পাইছানে songs and poems of the state কি কাৰণে কনজাৰ্ভ কৰিব লাগে কাৰণ they are so beautifully composed they are so beautifully inherited to us okay ঠিক আছে গটিকে হেই কাৰণে তাৰপিছত 2 নম্বৰটো কোৱেশ্চন কি উঠিছে wood carving be taught and encouraged in our educational centers wood carving কিয় শিকাব লাগে বুলি কৈছিলে কাৰণ wood carving এই কাৰণে শিকাব লাগে বুলি কৈছিলে যে হেই যেটো ক্ৰাফটমেনশিপ এটা আছে ন হেই ক্ৰাফটমেনশিপ ইয়াত এটা শব্দ আছে ক্ৰাফটমেনশিপ ওকে হেই ক্ৰাফটমেনশিপ ইমানেই বেছি মানে ফাইনলি টিউনড আছিল ইমান বেছি ফাইনলি ক্ৰাফটেড এটা কালচাৰ এটা ট্ৰেডিশন অসমত চলি আহিছে হেই কাৰণে এয়া শেষ হৈ যোৱাৰ আগতে এক্সটিংক্ট হৈ যোৱাৰ আগতে এন্ডেঞ্জাৰ্ড হৈ যোৱাৰ আগতে ষ্টুডেন্টক অৰ্থাৎ নতুন জেনাৰেশনলৈ এই বস্তুটো কি বুলি পাস অন কৰাটো জৰুৰী বুলি তেওঁ ৰিয়েলাইজ কৰিছিল সো আলটিমেটলি গুটেই কেইটা কোৱেশ্চনৰ কনটেক্সট মই গুটেই কেইটা মই এক্সপ্লেইন কৰি নাথাকো গুটেই কেইটা কোৱেশ্চনৰ কনটেক্সটত এটা বস্তু লুকাই থাকে that is conserving the root okay conservation of the root এই বস্তুটো এই টার্মটো সোমাই থাকে এই গুটেই কোৱেশ্চন কেইটাৰ কনটেক্সটত কেৱল এইটো বস্তু সোমাই থাকে conservation of the root yes that is the key theme of the answer okay ঠিক আছে that is the key theme of the answer হৈ যাব done हो पाएगा okay একো বুজি পোৱা নাই গোটেই বছৰটো নপঢ়িলে তেনেকুৱা হৈ যায় কেতিয়াবা একো নাই চিন্তা নকৰিবা অহা বছৰ পঢ়ি ল'বা ভালকে ঠিক আছে এইটো কোৱেশ্চন হে একে সেম এই কোৱেশ্চনটো সেম দেই এই কোৱেশ্চনটো সেম আলটিমেটলি ইজি অবভিয়াসলি ইজি এইকেইটা বস্তু এইকেইটাতকৈ ইজি বস্তু নাই সিৰিয়াসলি নাই यार Seriously নাই হৈ গল মনত থাকিব
তাৰপাছত মই এতিয়া পয়েট্ৰি সেকশনত লৈ যাম কোনটো সেকশন লৈ যাম পয়েট্ৰি সেকশনটো এতিয়া পয়েট্ৰি সেকশনটোত চাবা পয়েট্ৰি সেকশনত তোমালোকক কি আহিব পয়েট্ৰি সেকশনত তোমাৰ স্ট্যান্জা আহিব স্ট্যান্জা বেস কোৱেশ্চন আহিব কি কোৱেশ্চন আহিব স্ট্যান্জা বেস কোৱেশ্চন আহিব কি কোৱেশ্চন আহিব স্ট্যান্জা বেস কোৱেশ্চন কিমান 4 5 মাৰ্কস 6 মাৰ্কসৰ কাৰণে আহে চাগে 6 মাৰ্কসৰ কাৰণে আহে ঠিক না 4 মাৰ্কসৰ কাৰণে স্ট্যান্জা বেস কোৱেশ্চন আহিব এতিয়া স্ট্যান্জা বেস কোৱেশ্চন আহিলে সেই স্ট্যান্জাটোৰ ওপৰতো ডিপেন্ড কৰি তুমি আনসাৰ দিবই লাগিব বাট এই যি কেটা কোৱেশ্চন আমি প্ৰতিটো চেপ্টাৰ কাৰণে লৈ আহিছো এটা পয়েমৰ পৰা 4-5টা কোৱেশ্চন কো বেলেগ নহয় সেই 4-5টা কোৱেশ্চন যদি এটেম্প্ট কৰি যোৱা তেতিয়া হলে এই স্ট্যান্জা বেস কোৱেশ্চন জৰ প্ৰায় নহক তুমি আলটিমেটলি আনসাৰটো কৰিব পাৰিবা গতিকে যি কেটা কোৱেশ্চন ইয়াত দিয়া হৈছে ডু নট ফৰগেট টু go through those questions okay so a poem to a photograph বুলি কোৱাৰ লগে লগে মনত ৰাখিবা এটা কন্ট্ৰাষ্ট দেখুৱা হৈছে এটা কি দেখুৱা হৈছে কন্ট্ৰাষ্ট between what contrast between present and past contrast between what present and past present আৰু pastৰ মাজত এটা কন্ট্ৰাষ্ট ইয়াত দেখুৱা হয় okay how does the poet contrast the past and the present in the poem here first question to hit how does the poet contrast the past and the present in the poem okay so a question to jetia ahibo এই কোৱেশ্চনটো যেতিয়া আহিব তেতিয়া তাত কি হ'ব এই ফটোগ্ৰাফখনৰ কনটেক্সটো আহিব কোনখনৰ কিহৰ কনটেক্সটো আহিব ফটোগ্ৰাফখনৰ কনটেক্সটো আহিব এই ফটোগ্ৰাফখনত কোন আছিল এই মাকৰ যিখন হৰুকালৰ ফটো সেই হৰুকালৰ ফটোখন আছিল আৰু সেই হৰুকালৰ ফটোখন কি আছিল দ্যাট ওয়াজ সিম্বল অফ পাষ্ট এন্ড নাও দিস ইজ দা সিম্বল অফ প্ৰেজেন্ট বুজি পাইছানে আৰু এই ফটোগ্ৰাফখনে আলটিমেটলি কি কৰিছিল সেই ফটোগ্ৰাফখনে মানক এই স্পেমাৰ গালক আতৰবাও এই স্পেম কৰি আছে জিগালে কি ফ্ৰী ফায়াৰ আলটু ফালটু বিজিএমআই কিবা কিবি তত আহ কি হবে মই যোৱা 10-15 মিনিট ধৰি মই ডিস্ট্ৰেক্টেড হৈ আছো মানে তত আহ কি হবে আহ কিয় পঢ়াওনাটো নাই এক নম্বৰটো বস্তু দুই নম্বৰটো বস্তু যিয়ে পঢ়ি আছে সিহঁতকো কি কৰি দে ডিস্ট্ৰেক্ট কৰি দে ডাইভাৰ্ট কৰি দে তোৰ কাৰণে জমে এক্সট্ৰাকে তেল ৰাখিছে গম পাইছ তোৰ যে ফটোবোৰৰ কাৰণে জমে এক্সট্ৰাকে তেল ৰাখিছে এণ্ড দ্যাটস টু নিৰজ তেল দেই দ্যাটস টু নিৰজ তেল নিৰজ অইল গম পাইছনে কাম নাই আৰু ওকে সো দুই নম্বৰটো বস্তু ইয়াত সেই ফটোগ্ৰাফখনৰ কনটেক্সটত তুমি আনসাৰটো লিখিবা what does the poet mean by the sea holiday was her past mine is her laughter what does the poet mean by the ইয়াত দেখিছানে এটা কোটেশন দিছে the sea holiday was her past mine is her laughter ওকে এতিয়া এই দুটা বস্তু যেতিয়া আহিব এই দুটা বস্তু যেতিয়া দেখুৱাবলৈ আহিব সো ইয়াত বেসিক্যালি কি বস্তু দেখুৱা হৈছে generational passage of time okay generational passage of time ये याद करके जाओ generational passage of time অৰ্থাৎ সময় কেনেকৈ পাৰ হৈ গৈছে সেইখিনি বস্তুটো ইয়াত দেখুৱাব বিচৰা হৈছে সো এক নম্বৰ বস্তু হৈছে generational passage of time generation মানে কি দুটা জেনাৰেশন ইয়াত দেখুৱা হৈছে ন এটা হৈছে জিয়াকৰ জেনাৰেশন এটা হৈছে মাকৰ জেনাৰেশন সো generational passage of time to ইয়াত এটা ইম্পৰ্টেন্ট কি পইণ্ট আৰু দুই নম্বৰটো বস্তু হৈছে loss of loved ones মাক নোহোৱা হৈ গৈছিল ন that means he past to नुहुआ होई गुसी गोइसे सो जो beloved होता है जो दिल के करीब होता है वो जब कहीं चला जाता है मतलब if they are no more if they are not existing right now তেতিয়া হলে যেটো ফিল হয় সেই ফিলটোক দেখুৱাবৰ কাৰণে এই লাইনটো ইউজ কৰা হৈছিল the sea holiday was a past mine is a laughter so এই দুটা পইণ্ট যদি তুমি তাত ইনক্লুড কৰা generational passage of time or loss of loved ones এই পয়েমৰ পৰা কিন্তু কিমান 3 মাৰ্কছৰ কোৱেশ্চন আহিব কি আহিব 3 মাৰ্কছৰ কোৱেশ্চন আহিব 3 মাৰ্কছৰ কোৱেশ্চন আহিব দেই 3 marks of question আহিব so that is important 3 marks of question আহিব দেই 3 marks of question okay ঠিক আছে হল লিখি গৈছা explain the meaning of labored ease of loss in the poem ইয়াত কেটামান মই বেসিক লাইন লৈ আনিছো আগৰটো লাইন লৈ আনিছো ইয়াত labored ease of loss লৈ আনিছো তাৰ পিছত মই লৈ আহিছো the silence each silences what does it signify okay সম্পূৰ্ণ labored ease of loss ৰ বিষয়ে কোনোবাই কবা নেকি মোৰ ভাগ লাগিছে কাৰণ মই ৰৈ লৈছো labored ease of loss ৰ কথা কোনোবাই কবা নেকি okay প্ৰথম কথা labored ease of loss it is an oxymoron it is an what it is an oxymoron এইটো টার্মটো মনত ৰাখা ভৰুৱা তাত ভৰুৱা মার্কস পাবা
এই কোৱেশ্যনটোৰ কনটেক্সটত এই লাইনটো ভৰোৱা সৰি এই শব্দটো ভৰোৱা অক্সিমৰন what do you have to put oxymoron ঠিক আছে oxymoron দি দিয়া ওকে oxymoron যেতিয়া দিলা so oxymoron কি ইয়াত কি কাৰণে oxymoron ইউজ কৰা হৈছে to show poets mixed emotion to show poets mixed emotions ঠিক আছে happiness and sadness ৰ মাজৰ যিটো এটা মিক্সচাৰ ন সেই মিক্সচাৰটো ইয়াত শো কৰা হৈছে সেই মিক্সচাৰটো ইয়াত শো কৰা হৈছে ঠিক আছে so labor days of lost is a burden and a reality okay so labor days of lost ultimately ইয়াত এইটো বস্তু মনত ৰাখিবা burden and reality that the author had to endure bas এই দুটা বস্তু প্ৰথমতে মেনশন কৰা ইট ইজ এন অক্সিমৰন টু শো পয়েটস মিক্স ইমোশনস সো লস হলে কি ইমোশন আহে হিকিনি বস্তুটো তুমি লিখিব পাৰিবা আৰু এই যে লস সেই লসটো আসলে বাৰ্ডেন এণ্ড ৰিয়েলিটি আমাৰ অথৰৰ কাৰণে যিয়ে এই বস্তুটো সেই যিটো লসৰ পাছৰ যিটো কনসিকুৱেন্স এই কনসিকুৱেন্সটো নিজৰ মাজত এন্ডিউৰ কৰি ৰাখিব লগা হৈছিল নিজে ভুগি থাকিব লগা হৈছিল বুজি পাইছেনে হ'ব ইমান ওপৰলৈ গৈ কৰিব নালাগে যদিহে কোনোবাই কৰি থাকে সেইখিনি কৰিবা ঠিক আছে yes বুজি পাইছা কি কৰিব লাগিব গম পাইছানে কোন দুটা পইণ্ট ভৰাব লাগিব লিখি লৈছানে নাই লোৱা আই এম গেটিং টায়াৰ্ড ইয়াৰ বুদ্ধা হৈ ৰওঁ চাইড এনে বাদ দিয়াচোন কমেণ্টবোৰ চাব দিয়ে এইবোৰ লাগি আহিব দিয়ে कुछ खिला दो यार feeling tired getting tired আকৌ এবাৰ কক মানে কি হেই যে লেভাৰ ইজ লস মানে কোনটো লসৰ কথা কোৱা হৈছে মাকক হেৰুৱাৰ লসটো কথা কোৱা হৈছে ন সো মাকক যে হেৰুৱা হৈছে হেতু কথা বুজাবলৈ কি ইয়াত আলটিমেটলি কি কৰা হৈছে এটা অক্সিমৰন ইউজ কৰা হৈছে এই লাইনটোৰ জৰিয়তে মাকক হেৰুৱাৰ পাছত যিখিনি ইমোশন এটা মিক্সড ইমোশন পয়েটৰ মনলৈ আহিছিল সেই ইমোশনটোক শো কৰিবলৈ এই অক্সিমৰনটো ইউজ কৰা হৈছে আৰু এই অক্সিমৰনটোৰ জৰিয়তে কি বুজোৱা হৈছে বা এই লাইনটোৰ জৰিয়তে কি বুজোৱা হৈছে যে ইট ইজ এ বাৰ্ডেন এণ্ড ৰিয়েলিটি ফৰ দ্য অথৰ টু এন্ডিউৰ থ্ৰু আউট হাৰ লাইফ টাইম চাৰ্লি টলছনৰ কাৰণে গোটেই জীৱনটো নিজৰ মাজত লৈ ফুৰিব লগা এটা কি আছিল পেইন আছিল বাৰ্ডেন আছিল বুজি পাইছা ঠিক আছে হৈ গুচি গ'ল মনত থাকিব ঠিক আছে এইটো কোৱেশ্যন শেষ হোৱা নাই নহয় লেভাৰ ডিজ অফ লছ হৈ গুচি গ'ল ইটছ সাইলেন্সেস লেভাৰ ডিজ অফ লছ বা ইটছ সাইলেন্সেস এই দুটাৰ মাজত যিকোনো এটা আহিব বুলিতো মই ভাবো ইটছ সাইলেন্সেস so the poet is left speechless by the dead okay the poet left speechless by the silence of death এক নম্বৰটো বস্তু কি the poet was left speechless by the silence of death he was left speechless by the silence of death মোৰ গা একেবাৰে ভাল নহয় ইয়াৰ মই মনৰ জোৰত কৰি আছো ফিজিক্যালি I am not so fit at this point of time মাতত চাগে ফিল কৰিব পাৰিছে মনৰ জোৰত জোৰ দি আছো কাইলে পাছ হ'ম নে এই কোৱেশ্যনখিনি চাই গ'লে পাছ হ'বি নহ'লতো নাজানো মই অ'কে so the poet was left speechless by the silence of death এক নম্বৰটো বস্তু হৈছে হেইটো দুই নম্বৰটো বস্তু হৈছে কি what does it signify বুলি কৈছে ন what does it signify ঠিক আছে what does it signify so তাৰ এক নম্বৰটো বস্তু হৈছে তাৰ দুটা বস্তু মনত ৰাখিবি finality of loss এটা হৈছে finality of loss and দুই নম্বৰটো হৈছে inability to express deep emotions অৰ্থাৎ তেওঁ মনত দুখ লৈ ঘূৰি ফুৰিছে বাট তাক এক্সপ্ৰেছ কৰিব পৰা নাই ক্ৰাছক আই লাভ ইউ বুলি ক'ব নোৱাৰা নিচিনা কথা there are very few people who can gather enough courage to express his emotion towards his crush no but বেছিভাগে ক্ৰাছক ক'ব নোৱাৰাকৈ গোটেই জিন্দগীটো কটাই দিয়ে inability to express deep emotions ইয়াত বাৰু ক্ৰাছৰ কথা অহা নাই কিন্তু সেই যে মনৰ মাজত সেই লছৰ পাছত অহা এটা দুখ বোধ আছিল
সেই ইমোশনখিনি এক্সপ্ৰেছ কৰিব নোৱাৰাটোকে এই লাইনটোৰ জৰিয়তে সিগনিফাই কৰা হৈছে দা সাইলেন্স ইটস সাইলেন্স ইটস সাইলেন্স মানে কাৰ কথা কোৱা হৈছে সাইলেন্স অফ ডেথ হিয়াৰ ইটস সাইলেন্স বুলি কাৰ কথা কোৱা হৈছে সাইলেন্স অফ ডেথ সেই সাইলেন্স অফ ডেথ হে আমাক কি কৰিলে এটা লছৰ বিষয়ে এটা আইডিয়া দিলে ইনএভিটেবিলিটি অফ লছ অৰ ফাইনেলিটি অফ লছৰ বিষয়ে আমাক আইডিয়া দিলে দুই নম্বৰটো বস্তু হৈছে ই আমাক ডিপ ইমোশনছ নিজৰ মাজত থকা যিটো ইমোশন সেই ইমোশনটোক চকৰাত সহায় কৰা নাই সহায় নকৰে সেই বস্তুটো বুজাবলৈকে ইয়াত কি ইউজ কৰা হ'ল এই লাইনটো ইউজ কৰা হ'ল দ্যাটছ হোৱাট ইট সিগনিফাইজ ঐ এমচিকিউ নাহে গাধহত তহঁতক কি স্কুলত একো নপঢ়ালে নে তহঁতে নপঢ়িলি অলপ মই 40 মিনিট ক্লাছ কৰিম 40 মিনিটত মোক আৰু এবাৰো কোনেও নুসুধিবি যে এমচিকিউ আহিব নাই How does Charlie Tolson express the pain of loss in the poem? এই দুইটা কোৱেশ্চন কানেক্টেড ওকে এই দুইটা কোৱেশ্চন কানেক্টেড তুমি বেলেগকৈ একো ভবা দৰকাৰ নাই এই তিনিটা বস্তু কানেক্টেড তুমি যদি অকনমান ভাবা তিনিটা কোৱেশ্চন আনসাৰ উলিয়াব পাৰিবা যিখিনি কথা কলো হা ঠিক আছে হৈ গৈছি গো হা ঠিক আছে एंड डू वन मोर थिंग ये जो व्हाट्सएप चैनल का लिंक दिया हुआ है हाँ वहां ज्वाइन कर लो ठीक है नाउ द वॉइस ऑफ द रेन बारिश की आवाज द वॉइस ऑफ द रेन चलो हाउ डज द पोएट पर्सनिफाई द रेन इन द पोएम personification is an important thing is an important concept so the poet personifies the personification মানে কি এটা non human being যেটা human qualities দিয়া যায় ইয়াত ৰেইনক কি কোৱালিটি দিয়া গৈছে स्पीकिंग एबिलिटी दिया गई की दिया गई अरे भाई स्पीकिंग एबिलिटी दिया गई बस वही लिखना है यार स्पीकिंग एबिलिटी हाउ डज द पोएट पर्सनिफाई द रेन इन द पोएम बाय एडिंग स्पीकिंग एबिलिटी टू द कैरेक्टर हेतु होय गुसी गल एक्सप्लेन हाउ द पोएम प्रेजेंट्स द साइक्लिकल जर्नी ऑफ रेन एक्सप्रेस हाउ द पोएट और पोएम रिप्रेजेंट द साइक्लिकल जर्नी ऑफ रेन ओके सो गुटे कॉन्सेप्ट की আছিল गुटे कॉन्सेप्ट আছিল हां द रेन राइजेस इनविजिबली फ्रॉम लैंड ओके फ्रॉम लैंड एंड सी तार पिছত इ क्लाउड फॉर्म करे क्लाउड जेतिया फॉर्म करे हे क्लाउड फॉर्म কৰাৰ পিছত কি হ'ব इट फॉल्स बैक टू द अर्थ আৰু যেতিয়া হি পৃথিৱীলৈ ঘূৰি আহে তেতিয়া লাইফ ৰিভাইভ কৰে অৰ্থাৎ যদি হে এই সাইকেলটোৰ কথা হুধে এই সাইক্লিক্যাল জাৰ্নিটোৰ কথা যদি হুধে তাত মনত ৰাখিবলগীয়া বস্তু হৈছে এক নম্বৰটো বস্তু হৈছে ফৰ্মছ ৰেইন rises এনেকে লিখিবা rises invisibly আৰু তাত from sea and ocean হেখিনি লিখিবা আৰু দুই নম্বৰটো বস্তু হৈছে কি rises invisibly forms cloud দুই নম্বৰটো বস্তু হৈছে forms cloud তিন নম্বৰটো বস্তু হৈছে gets back to earth वापस आ जाता है और যেতিয়া gets back to earth হৈ গুছি যায় পৃথিৱীলৈ যে ঘূৰি আহে তেতিয়া কি কাম কৰে ৰিভাইভ লাইফস ই লাইফ ৰিভাইভ কৰে ৰিভাইভিং লাইফস বাস এই চাৰিটা বস্তু তুমি তাত লিখিব লাগে বুজি পাবা নে এই সাইকেলটো বুজি পাবা নে নোপোৱা এই সাইকেলটো বুজি পাবা ওকে ঠিক আছে বুজি পাইছান নাই পোৱা পাৰিবা ये लिख लोगे बढ़िया ठीक है जीबुर की पॉइंट दी गई न वही याद रख के जाइयो what does the rain mean when it says I give back life to my own origin what does the rain mean when it says I give back life to my origin is a cyclical journey to ending to কত হৈ গৈ when it gets back to earth ha যেতিয়া বৰষুণ আহি মাটিত পৰেহি সো বৰষুণ যেতিয়া মাটিত পৰেহি ই কি কৰে লাইফক ৰিভাইভ কৰে ultimately it revives life revival okay it revives life concept to hetu যেতিয়া ই ঘুৰি আহে তেতিয়া কি কৰে লাইফক ৰিভাইভ কৰে হা লাইফক ৰিভাইভ কৰে মানে লাইফ অফ what life of plants revives life of plants tar pisot and all living beings in fact all living species all living beings okay all living beings ohi hai bhai plants trees all living beings ekhini bostu jetia revive kore so that's why এই বৰষুণ জাকে এই কথাকাৰ কৈছে যে আই গিভ বেক লাইফ টু মাই ওন অৰিজিন পৃথিৱীলৈ ঘূৰি আহি পৃথিৱীৰ যিখিনি বস্তু সেই পৃথিৱীৰ বস্তুখিনি কি কৰা হয় ৰিভাইভ যেতিয়া কৰে
ৰিভাইভ যেতিয়া কৰে সেই কথাটোক সিগনিফাই কৰিবৰ কাৰণে সেই কথাটোক বুজাবৰ কাৰণে মিন কৰিবৰ কাৰণে এই লাইনটো ইউজ কৰা হৈছে হল মনত থাকিব ঠিক আছে দেন why does the poet compare rain to a song in the poem why does the poet compare rain to a song in the poem बहुत ज्यादा इंपॉर्टेंट है यार बहुत ज्यादा इंपॉर्टेंट है এই চ্যাপ্টাৰটোৰ পৰা আহিব পৰা আটাইতকৈ ইম্পৰ্টেন্ট এটা কনসেপ্ট হা বিকজ আটাইতকৈ বেসিক বস্তুটো মনত ৰাখি যোৱা both follow a cycle সঙ্গে হক বৰখুনে হক দুইটাই কি কৰে এটা সাইকেল ফলো কৰে সঙ্গে হক গানে হক বৰখুনে হক দুইটাই এটা কি কৰে এটা সাইকেল ফলো কৰে that is the similarity ঠিক আছে হৈ গুছি গল বস তাৰ আখে পাখে আনসাৰটো বনাই পেলাবা What message does the poem convey about nature and life? What message does the poem যদি হে analytical question দিয়ে ন যদি 3 marks কাৰণে analytical question দিয়ে তেতিয়া হলে কোনে বুজিবলৈ আহিছ আজি মই অকমান জিৰাই লওঁ তহঁতৰ আনসাৰটো দিলো তহঁতৰ ব্ৰেক লাগে ন তহঁতৰ উদ্দেশ্য মোক এটো আনসাৰ কোনে আজি বুজিব আহিছ কোনে আজি বুজিব আহিছ কোনে আজি বুজিব আহিছ কচোন কোনে আজি বুজিব আহিছ জিগালে বুজি নাই পা বুলি কৈ আছো মই হিহঁতক সুধিছো কোনে আজি বুজিব আহিছ কোনে বুজিব আহিছ आजी बुझी क्या ही उखाड़ लोगे यार आज समझ भी गए ना तो क्या ही उखाड़ लोगे पूरा साल तो पढ़ा नहीं पूरा साल तो समझा नहीं हाँ साल भर पढ़ाई नहीं किया हाँ अब सिर्फ लोगों को क्या चाहिए एक रात में मुझे क्या बना दो नॉनसेंस की बना दो भाई মনত ৰাখ আজি মনত ৰাখ প্ৰতিটো কোৱেশ্চনৰ কনটেক্সটত মই যিটো কথা কৈ গৈ আছো সেই কথাটো মনত ৰাখ সেই কিৱৰ্ডছ খিনি মনত ৰাখ সেই কিৱৰ্ডছ খিনি মনত ৰাখি পেলাই কাম কৰি যা আনসাৰবোৰ বনাই যা क्या करूं यार Okay, so a question to kotha what message does the poem convey about nature and life? What does the poem convey about nature and life? Nature works in a continuous cycle. Prakriti ki kore eta continuous cycle. Ek number jitu bostu upor focus koriba nature works in a continuous cycle. That means it keeps reviving here. It keeps reviving. खत्म नहीं हुआ कुछ दोगे क्या चाय पिला पिला के मार डाल मुझे तू हाँ चाय पिला पिला के मार डाल मुझे तू पता नहीं यार इनको क्या ही मतलब मजा आता है मुझे चाय पिलाने में it keeps reviving okay এটো হৈছে নেচাৰক লৈ পেলাই এইকেটা বস্তু লাইফৰ লগতো কানেক্টেড ইয়াৰ এইকেটা বস্তু লাইফৰ লগতো কানেক্টেড এই বস্তুটো একেলগতে লাইফৰ লগতো কানেক্টেড দ্যাট মিন্স এই কামটো এই যে ৰিভাইভ যে হৈ থাকে এই যে ৰিভাইভ ইট কিপস ৰিভাইভিং দ্যাট মিন্স ইট হেল্পস টু সাস্টেইন লাইফস এই নেচাৰে কি কৰে নেচাৰ হেল্পস সাস্টেইনিং लाइफ्स जिंदगी बसाने में जिंदगी को क्या बोलते हैं उसे बेहतर बनाने में पर पता नहीं यार हिंदी में क्या बोलते हैं इसे बट टू सस्टेन लाइफ्स वी नीड नेचर और नेचर जो कंटिन्यूअस साइकिल चली থাকে ন এই कंटिन्यूअस साइकिल टू जीतो एक वाइटल पॉइंट हेतु इसे इट कीप्स रिवाइविंग वो जिंदा बार-बार करते हैं यार वो जिंदा बार-बार करते हैं ठीक है बस वही याद करके जाओ
वही याद करके जाओ लिखी लला लिखी लला लिखी लला काली फेल काली केनेके फेल करिला काइलेহে फेल करिबा बेसिक ग्रामेटिकल मिस्टेक ठीक है कोई मुझे आई लव यू बोलो यार आई लव यू बेटा आई लव यू कलिजा खुआ What does the rain play in maintaining balance in nature according to the poem? এই যে কাহিনীটো হেইটোৱে হৈছে হে কন্টিনিউয়াস সাইকেল নেচাৰ যেটো কন্টিনিউয়াস সাইকেল হে কন্টিনিউয়াস সাইকেলটো এক নম্বৰটো বস্তু হৈছে providing water to the plants এক নম্বৰ বস্তুটো হৈছে providing water to the nature providing water to the nature that means plants and trees and all দুই নম্বৰটো বস্তু হৈছে কি দুই নম্বৰটো বস্তু হৈছে cooling the earth earth को ये कूलिंग करके रखता है यार कूलिंग द अर्थ को वो क्या रखता है कूल करके रखता है एंड यस और ये दुईटा बस्तु जेतिया हबो सस्टेनिंग इकोसिस्टम्स लिख लोगे कि नहीं 3 नंबर কাৰণে আহিব यार 3 मार्क्सৰ কাৰণে আহিব এইবোৰ क्वेश्चन 3 नंबर কাৰণে अबे जाक कॉमर्स एंड साइंस लागे जस्ट एफ ऑफ ना जस्ट गेट द एफ आउट ऑफ माय क्लास What is wrong with you? इंग्रजी नालागे जे की घंटा करि आछो यार मुक नालागे तेनुका व्यूज I don't need that just get the hell out of my class So all of basic dark reality is dark we are human too yaar we are human too we get emotions nonsense okay so etu poem done ei duita poemor pura 3 marks jodi question ahe ultimately he key point kitak loi pela answer banai diba okay childhood or he 5 ta ba 6 ta question childhood pa etia ei je question bur poemor bihekko ei question bur je ami kori aijo these questions are going to do what these questions are going to want to change a bit korilo battery change koi loisu so ei question bur je ami discuss kori asu ei question bure photographer prai hok ba the voice of the rain or prai hok ei question bure ultimately ki koribole goi ase tumalko stanza based ji question na hok ekhini koribole goi ase moi aru 10 pra 15 minutor bitor childhood aru फादर ट्यूशन हेक करिम तार पिছত মই আৰু 15 মিনিটত মই ৰাঙ্গা হেক কৰি দিম ৰাঙ্গাজ মেৰিজ আৰু এলবাৰ্ট আইনষ্টাইন तार पिছত আমি যদি হে तार पिছতো টাইম থাকে আই উইল ডিসকাস সামথিং अबाउट द গ্রামার ओके ঠিক আছে हां या माइक में आके बोलो ताकि लोगों को पता चल जाए कि शार्पी भिखारी है अच्छा वाला ट्राइपॉड नहीं है हाँ जल्दी करो तभी तो पैसा भेजेगा ना वो लोग एडमिशन लेगा हुआ क्या ऐसा कभी हुआ है क्या गाली बिना क्लास चली ओके ठीक है सो चाइल्डहुड ले मैं गई आसु At what point in life does the poet feel that childhood is lost? Etia ei childhood or logot eta poem dhore connect kori lo. The ball poem किस को याद है भाई? The ball poem किस को याद है? The ball poem किस को याद है? बता. Sorry for using app, huh? By the way, I meant fish. Okay, I meant fish. Okay, I really meant fish. Okay, chalo. The ball poem monot ase. So a the ball poem aru childhood or mazor etia tumaloke connection establish kori answer banao pariba. Bonus poem, bonus marks. দুইটা মাজত এটা কানেকশন আছে যদি হে দা বল পয়েমৰ যিখিনি ইন্ট্ৰিনসিক কথা হে ইন্ট্ৰিনসিক কথাখিনি যদি মনত আছে ন
ভিতৰৰ যিখিনি কথা এই কথাখিনি যদি মনত আছে then you can attempt childhood okay what is the main theme of the sorry कहाँ गया बीच में एक चैप्टर रह गया क्या ये हो गया childhood ये हो गया father to son एक सेकंड हाँ एक सेकंड PDF to किया खेली मेली हुए ऐसे I'm just trying to figure it out one second huh now good At what point in life does the poet feel that childhood is lost? What does the poet mean by my mind was really mine? What was the poet's views about adults in the poem? How does the poet contrast innocence and maturity in the poem? What does the poet realize about heaven and hell? How does the poet answer the question, where did my childhood go? What message does the poem convey about growing up? And what changes does the poet notice in himself as he grows up? केवल एक ही था question यार और एक question की ना मैं explain कोई ठीक हो बिसरा नहीं कारण these are so basic questions from the poem আৰু যেটো কবিতা হে কবিতাটো বিৰাট straight forward কবিতা হে poemটো বিৰাট straight forward গম পাইছানে হে poemটো বিৰাট straight forward আৰু মই তোমালোকক এটা ৰেফাৰেন্সটো দিয়ে দিলো ন ৰেফাৰেন্সটো কি দিলো ৰেফাৰেন্সটো দিলো যে যদিহে তোমালোকে the ball poem কবিতাটো যদিহে চাইছিলা পঢ়িছিলা তেতিয়া হলে তাৰ ৰেফাৰেন্সটো তোমালোকে ইয়াৰ আনসাৰখিনি কৰিয়ে উলিয়াব পাৰিবা দুইটা poem not I am not saying যে দুইটা same but the thing is you can get a basic idea to attempt these questions okay ঠিক আছে বেসিক কোয়েশ্চন এই কোয়েশ্চন কিটা কৰি যাবা হল মনত থাকিব কৰিবা এইটা একদম বেসিক কোয়েশ্চন মই হেকাৰণে দিয়া নাই ট্রাই কৰিব পাৰিবা নিজে ট্রাই কৰিব পাৰিবা নিজে হ্যাঁ নোৱাৰিলে কেনেকৈ হ'ব আৰু বেসিক পোয়েম ইয়াৰ পাৰিম very good वही सही then তাৰপিছত এই পোয়েমটো father to son almost connected but the thing is অকনমানটো ইফাল ইয়াত এই পোয়েমটোত মানে হিডেন কিছুমান বস্তু আছে যিকেইটা বস্তুৰ কাৰণে মই এটো আকৌ অকনমান এক্সপ্লেইন কৰিম হা What is the main theme of the poem Father to Son? At a time মনত ৰাখি যোৱা generational gap. Generation gap. এটা হৈছে generation gap আৰু এটা হৈছে emotional disconnect. Emotional difference. Disconnect বা difference কিবা এটা ইউজ কৰিবা আৰু emotional difference in emotions. Emotional difference. Okay? Generation gap and emotional difference. क्या घटिया handwriting है यार. इस बंदे का क्या ही घटिया हैंडराइटिंग है पता नहीं यार कैसे लोग को शार्पी ने पाल रखा है हैंडराइटिंग देखो इसका हाँ जेनेरेशन गैप एक नंबर বস্তু হৈছে जेनेरेशन गैप एंड इमोशनल डिफरेंस एक नंबर বস্তু হৈছে হেইটো দুই নম্বৰ বস্তু হৈছে why does the father feel a sense of loss in the poem দুই নম্বৰ কোৱেশ্চনটো এই কোৱেশ্চনটো বহুত ইম্পৰ্টেন্ট দেই এক নম্বৰ কোৱেশ্চনটো বহুত বেছি ইম্পৰ্টেন্ট তাত এই দুটা পইণ্ট মনত ৰাখি যোৱা দুই নম্বৰ বস্তু হৈছে why does the father feel a sense of loss in the poem কিবা এটা হেৰুৱা নিচিনা কিয় ফিল কৰিছিল because the father could not recognize he could not recognize the son that he has become okay নিজৰ লৰাটো যিটো ৰূপ লৈছিল গৈ যিটো তাৰ চেঞ্জ আহিছিল সেই চেঞ্জখিনিক তেওঁ কি কৰিব পৰা নাছিল সেই চেঞ্জখিনিক তেওঁ সৰি কি কৈ আছিলো মই he could not recognize the son that he had become so অৰ্থাৎ সৰুতে যিটো লৰা আছিল সেই লৰাটো অৰ্থাৎ মই এক্স্যাক্টলি এই বাক্যটো ক'ব লৈছিলো so যিটো ফাৰ্স্ট চেপ্টাৰ আছিলে ফাৰ্স্ট চেপ্টাৰ সেই ফাৰ্স্ট চেপ্টাৰটো কনটেক্সটত যদিহে ভাবা তাত কি হৈছিল
সেই আইতা গৰাকী আৰু নাতি গৰাকীৰ মাজত কি দেখা পোৱা গৈছিল জেনেৰেশ্যন গেপ দেখা পোৱা গৈছিল ইমোচনেল ডিটাচমেণ্ট আহিছিল ডিফাৰেঞ্চেছ আহিছিল ঠিক আছে এতিয়া এই কবিতাটোতো এই পয়েমটোতো সেই দেউতাক আৰু ল'ৰাটোৰ মাজত ফাদাৰ এণ্ড বিটুইন দ্য ফাদাৰ এণ্ড সন দেয়াৰ ইজ এ হিউজ জেনেৰেশ্যন গেপ দেয়াৰ ইজ এ হিউজ ইমোচনেল ডিফাৰেঞ্চ আৰু কি কাৰণে পয়েটজনে কি কাৰণে দেউতাকজনে কি ফিল কৰিছিল এটা লছ ফিল কৰিছিল sense of loss তেওঁ ফিল কৰিছিল কিয় why did he sense that thing because সেই লৰাটোৰ মাজত যিখিনি চেঞ্জেছ আহিছিল সেই চেঞ্জখিনি তেওঁ ৰিকগনাইজ কৰিব পৰা নাছিল আৰু সেই কাৰণে the father felt a sense of loss in the poem বুজি পালা মনত থাকিব বুজি পালা ওকে ঠিক আছে then মই next question লৈ গৈছো how does the poem depict the generation gap between the father and son अरे भाई real life से बता दो यार real life से बता दो এই মুহূৰ্তত ডেটাৰ লগত জিজি লাগি আছে মাৰ লগত জিজি লাগি আছে সেইখিনি কথাৰ পৰাই ৰিফ্লেক্ট কৰি পেলাই তুমি বনাই দিয়া আনসাৰটো হা সো এক নম্বৰৰ কথা কি ডেটাৰ লগত কথা পাতিবলৈ সাহস হয় জানো আজিকালি নহয় এতিয়া হয় জানো নহয় एक नंबर वस्तु होइसे लैक ऑफ कम्युनिकेशन भाई एक नंबर वस्तु तो होइसे लैक ऑफ कम्युनिकेशन बात नहीं होती है बाप को बेटे से हाँ मेरा आजकल होता है बीच में 4-5 साल ऐसा गया था कि बात ही नहीं हो पा रहा था हाँ अगर बाप अगले दरवाजे से निकल रहा है तो मैं पिछले दरवाजे से निकल रहा था ठीक है सो एक नंबर वस्तु होइसे लैक ऑफ कम्युनिकेशन एक नंबर वस्तु तो होइसे लैक ऑफ कम्युनिकेशन हाँ कम्युनिकेशन और जितु नहुआ হৈ গুছি যায় যেতিয়া लैक ऑफ कम्युनिकेशन होबो दुई नंबर वस्तु है लैक ऑफ अंडरस्टैंडिंग जब बात ही नहीं करोगे तो अंडरस्टैंडिंग कहां से बनेगी भाई अंडरस्टैंडिंग नहीं रहेगी ना सो लैक ऑफ कम्युनिकेशन एंड लैक ऑफ अंडरस्टैंडिंग these two things were used in the poem to depict the generation gap between the father and son एक नंबर वस्तु है लैक ऑफ कम्युनिकेशन दुई नंबर है लैक ऑफ अंडरस्टैंडिंग मनत থাকিব लैक ऑफ कम्युनिकेशन एंड लैक ऑफ अंडरस्टैंडिंग হবনে মনত থাকিব বুজি পালানে কেৱল এই দুটা বস্তু কোৱা আকৌ বুজিলানে বুজিলা নাই अबे बता lovely then what efforts does the father make to maintain his relationships with his son etu eta birat dukh loga kotha মই ৰিয়েল লাইফৰ পৰা কওঁ যেতিয়া ডেটাৰ লগত বনা নাছিল ডেটাৰ লগত যেতিয়া বহুত বেছি ষ্ট্ৰং ৰিলেশ্যন আছিল আই থিংক এই লাইফটো মোৰ মা বা ডেটাই চাই আছে আই এম শিওৰ যে চাই আছে ডেটা আই এম সৰি মই দেউতাক ডেটা বুলি মাতো আই এম ৰিয়েলি সেইং সৰি অন লাইফ ডেটাৰ সকলো কথাই ভুল লাগিছিল ইয়াৰ সেইটো সময় এতিয়া লাগে যে ডেটা হি ৱাজ অলৱেজ ৰাইট ডেটাৰ লগত বহুত তৰ্ক কৰিলো আৰু বহুত আৰ্গিউ কৰিলো এতিয়াও কৰো কিন্তু এতিয়া ৰেচনেল আৰ্গিউ কৰো তেতিয়া বহুত ইৰেচনেল আৰ্গিউ কৰিছিলো এটা সময়ত বহুত দুখ দি থৈছো ডেটাক বাট হা ডেটাও বহুত এফৰ্ট দিছিল সম্পৰ্কটো ঠিক কৰিবলৈ সেইখিনি সময়ত হয়তো মই এফৰ্ট দিব পৰা নাছিলো মই যেতিয়া এফৰ্ট দিলো তেতিয়া হয়তো ডেটাৰ মনতো ইগো আহিছিল হা বেটা মই যেতিয়া এফৰ্ট দিছিলো তেতিয়াতো তই ইগনোৰ মাৰিছিলি বাট we found a way to bridge the gap रियल लाइफ से बता रहा हूँ यार এতিয়া আমি বহুত খুশ অৰ্থাৎ মানে প্ৰবেবলি মই অলপ দিনৰ আগৰ এটা বিৰাট ভাল এক্সপিৰিয়েঞ্চ এটা কওঁ হা 2 মাহ 3 মাহ আই থিংক 3-4 মাহৰ আগৰ কথা সৰুতে ডেটাই সকলোৰে দেউতাকে কৰে চাগে কিন্তু ডেটাই কি কৰিছিল নিজৰ কাহিত থকা ভাল মাছ টুকুৰা ভাল মাংস টুকুৰা ভাত খোৱাৰ আগতে মোক দি লৈছিল যদি মই নাথাকো সেইখিনি সময়ত কাহি কাষত থৈ দিছিল বা বাতি এটাত থৈ দিছিল এক্সট্ৰাকে মাজত সেই 5-6 বছৰ সেইখিনি নোহোৱা হৈ গুচি গৈছিল বিকজ উই ৱেৰ নট ইটিং টুগেডাৰ উই ৱেৰ নট সিটিং টুগেডাৰ উই ৱেৰ নট টকিং টু ইচ আদাৰ আজিৰ পৰা 2 মাহ 3 মাহ আগত যেতিয়া মই ঘৰলৈ গৈছিলো
তেতিয়া হঠাতে ভাত খাই থাকোঁতে দেউতাই মাংস এটুকুৰা এনেকৈ মোৰ কাহিলে দলিয়াই দিলে মই মানে সেইখিনি সময়ত দেউতাক নেদেখুৱালোঁ বাট ইয়াৰ that was something that I had always yearned for সেইদিনা মোৰ ৰিয়েলাইজ হৈছিল যে হা अब सब सही होने जा रहे हैं আৰু চিৰিয়াছলি যোৱা সময়খিনিত যদিহে মই পাৰ্চনেল কিছুমান লছৰ বিষয়ে যদিহে নাভাবোঁ পাৰ্চনেল কিছুমান যদিহে খেলি মেলি কাৰণে নাভাবোঁ বাকীটো চব ঠিক গৈ আছে ইয়াৰ জিন্দগী ঠিক আছে অ'কে ঠিক আছে ফাইন চ' সেই কথাটো এতিয়া what efforts does the father make to mend his relationships with his son এই কথাখিনি মই কিয় ক'লো to bridge the gap এক নম্বৰ বস্তু bridge the gap by trying to understand his son পুতেকক নুবুজা হৈ গৈছিল আৰু পুতেকক যেতিয়া নুবুজা হৈ গৈছিল তেতিয়া তেওঁলোকৰ মাজত যেটো গ্যাপ আহিছিল সেই গ্যাপটো ফুলফিল কৰিবলৈ সেই গ্যাপটো ব্ৰিজ বনাবলৈ দেউতাকে কি কৰিছিল দেউতাকে লৰাটোক বুজিবলৈ চেষ্টা কৰিছে যে কি চলি আছে এন্ড দুই নম্বৰটো বস্তু forgive and accept মোৰ দেউতাই যেনেকৈ মানি ললে ই এনেকুৱাই আৰু ये बच्चा ही रहेगा ठीक है इसको एक्सेप्ट कर लेते हैं इसको माफ कर देते हैं सिमिलरली यार देउताकजनो কি বিচাৰিছিল ইয়াৰ দেউতাকজনো বিচাৰিছিল কি দুইটাকজনো বিচাৰিছিল যে ফৰগিভ কৰি দিও আৰু একসেপ্ট কৰি দিও পুতেকক যেনেকুৱা হয় তেনেকুৱাকৈ কৰিলো ঠিক আছে সো এইকেইটা এফৰ্ট তেওঁ দিছিল হি ওয়ান্টেড টু টক তিন নম্বৰটো বস্তু হৈছে দ্যাট মিন্স হি ওয়ান্টেড টু টক হি ওয়ান্টেড টু হ্যাভ কনভারসেশন यार he wanted to have conversation वो बात करना चाहते थे सक्सेसफुल হৈছিল জানো হোৱা নাছিল but the thing is all these were the efforts made by the father মনত থাকিব দেউতাকে কৰা এফৰ্ট খিনি মনত থাকিব ক্লিয়াৰ বুজি পালানে এই তিনটা পইণ্ট মনত থাকিব ক জলদি ক এই তিনটা পইণ্ট মনত থাকিব হবে यार ডেটাৰ কথা কৈ বৰ কি কয় আই এম ফিলিং হেভি নাও ওকে ঠিক আছে নো যিখিনি কৈছ বহুত ভাল কথা মনত নাথাকিলে বহুত ভাল কথা क्या ही करोगे याद करके how does the son respond to his father's feelings দেউতাকৰ যেটো ফিলিং সেই ফিলিংটোৰ প্ৰতি পুতেকে কেনেকুৱা এটা ৰেসপন্ড কৰিছিল he acknowledged প্ৰথমটো বস্তু he acknowledged he acknowledged the difference যে আছিল হেতু মানি লৈছিল পুতেকে কি কৰিছিল দেউতাকৰ আৰু তাৰ মাজত যে এটা ডিফাৰেন্স আছিল সেই ডিফাৰেন্সটো কি কৰিছিল he acknowledge কৰি লৈছিল যে there is a difference between us but দুই নম্বৰটো বস্তু he does not know how to fix it उसको नहीं पता था यार क्या करना है जैसे कि मेरे को नहीं पता था acknowledge the difference acknowledge the distance and he does not know how to fix it এই distance to কেনেকৈ নোহোৱা কৰিব লাগে হেতু জনা নাছিল ওকে ঠিক আছে বাস আৰু ইয়াৰ লগতে তুমি লিখি দিব পাৰা unable to understand his emotions the emotions जो इमोशन था ना वो समझ नहीं पा रहे थे ये unable to understand the emotions tinta bostu acknowledge the distance and difference between the father and the son and the second thing he did not know how to fix it tin number bostu he was unable to understand the emotions shown by his father okay thik ase they were troubling his father bas ei tinta likhila ne have you guys written it have you guys taken it down likhila लिख लिया भाई लिख लिया यस काइले এইখিনিয়ে লিখিবিগে यार কাইলে এইখিনিয়ে লিখিবি গৈ এনেউটো পঢ়া নাই জি কৈছো সেইখিনিকে মনত ৰাখি লিখ গৈ আৰু what does the phrase silence surrounds
as suggest in the poem. When two people won't talk, যেতিয়া দুটা মানুহে কথা নাপাতিব তেতিয়া তেওঁলোকৰ মাজত কি আহিব তেওঁলোকৰ মাজত সাইলেন্সে আহিব সো কথা কিয় পতা নাছিল कारण कम्युनिकेशन हो नहीं पा रहा था यार लैक ऑफ कम्युनिकेशन भाई लैक ऑफ कम्युनिकेशन कम्युनिकेशन नहीं हो पा रहा था उन लोगों के बीच सो लैक ऑफ कम्युनिकेशन दैट मीन्स देयर वाज नो पॉसिबिलिटी ऑफ कन्वर्सेशन सो कन्वर्सेशনৰ যদি পসিবিলিটি নাছিলে তেতিয়া হলে তাৰ মাজত তেওঁলোকে কি কৰিব কোনো ধৰণৰ একোটো বেলেগ বস্তু আহিব নোৱাৰে সাইলেন্সক বাতি সো দ্যাটস व्हाई देयर এক্সিস্টেড সাইলেন্স अराउंड देम ओके सो ইয়াত তুমি লেক অফ কমিউনিকেশনক লৈ পেলাই গুটেই আনসাৰটো ফৰ্ম কৰিব লাগিব মনত কি ৰাখি যাবা লেক অফ কমিউনিকেশন যদি 1 মাৰ্কৰ কাৰণে আহে ন তেতিয়া এইটো বস্তু লিখিব লাগিব ओके বুজি পাইছা মই কি কৈছো লেক অফ কমিউনিকেশন এটো পইণ্ট লৈ বনাবা হল ঠিক আছে व्हाट्सएप चैनल तो ज्वाइन कर लो अरे वहां पे कुछ ना कुछ आता रहेगा तुम लोगों के लिए व्हाट इमोशंस डज द फादर एक्सप्रेस इन द पोएम व्हाट इमोशंस डज द फादर एक्सप्रेस इन द पोएम अरे भाई लैक ऑफ अंडरस्टैंडिंग यस लैक ऑफ अंडरस्टैंडिंग यस लैक ऑफ कम्युनिकेशन लैक ऑफ अंडरस्टैंडिंग दैट इज द थिंग सो की आइबो एक नंबर वस्तु सैडनेस भाई बात बेटे से बात नहीं होगा तो क्या होगा सैडनेस आएगा ना दूसरा क्या आया था दूसरा आया था रिग्रेट रिग्रेट क्यों आया था मैं समझ ही नहीं पाया दैट वाज द रिग्रेट व्हाट वाज द थर्ड थिंग हेल्पलेसनेस नाउ ही डजंट नो हाउ टू ब्रिज दिस गैप नाउ ही डजंट नो हाउ टू गेट हिज सन बैक हाई কাৰণে তেওঁ হেল্পলেস ফিল কৰিছিল এন্ড नंबर 4 हां लॉन्गिंग हेपा डिजायर लॉन्गिंग इसको डिजायर करके भी तुम याद रख सकते हो जितु तुम्हार ভাল লাগে बस सैडनेस কিয় আহিছিল कारण पुटेকৰ লগত গেপ আহিছিল ৰিগ্ৰেট কিয় আহিছিল পুটেকক কেতিয়াও বুজিবলৈ চেষ্টা নকৰিলে হেল্পলেসনেস কিয় আহিছিল বিকজ হি ডিড নট নো হাউ টু ফিক্স ইট কেনেকৈ ফিক্স কৰিব লাগে হেতু জনা নাছিল এন্ড 4 নম্বৰটো বস্তু হেপা আছিল যে সকলো এদিন ঠিক হৈ যাব আৰু মই বাত कर लूंगा अपने बेटे से जी भर के दैट इज द थिंग दैट इज द थिंग दैट इज द थिंग ओके ঠিক আছে হৈ গুছি গল লিখি লবা লিখিলা এটো পইণ্ট মনত থাকিব পইণ্টটো মনত থাকিব না জলদি ক ইয়াৰ থিয় হৈ আমনি লাগিছে জলদি ক হৈ গল জয় গল হৈ গল বঢ়িয়া বঢ়িয়া এন্ড last question of the poetry section I think last question from the poetry section yes What message does the poem convey about parent child relationship? উপৰ পৰা যিমানখিনি কথা কৈ আহিলো তাৰ পৰা parent child relationshipৰ মাজত যিটো মেসেজ হেই মেসেজটো কি lack of communication can lead to emotional distance ये याद रख लोगे ये याद कर लोगे lack of communication can lead to emotional distance बस बेलेग ধৰণে हुदियो पारे but this is the answer lack of communication can lead to emotional distance जितु poem to reflect होइसे okay মনত থাকিব আবে মনত থাকিব না থাকে ক জলদি ক Desire means hepa bhai hepa nihar gogoi desire means hepa okay ঠিক আছে বঢ়িয়া তাৰ পাছত poetry section to done এতিয়া supplementary reader পৰা কিমান 10 marks আহিব ন supplementary reader পৰা I think 6+4 category আহিব question 6+4 6+4 one question for 6 marks 4 marks will be divided into 2 questions for 2 marks each. Hoine? Eto na hoy jano? 10 number total? Am I right? Am I right? Hoy noy be ko. Hoy, boriya. Chalo. প্ৰথমটো চেপ্টাৰ হৈছে ৰাংগাজ মেৰেজ
নিজৰ বিয়া পতাৰ বয়সত মই ৰাংগাৰ বিয়াৰ কথা ক'বলৈ আহি আছো ইয়ালে শৰ্ট আনসাৰ টাইপ কুৱেশ্যনছ ওকে 2 মাৰ্কছৰ কাৰণে why had Ranga gone to Bangalore? Why had Ranga gone to Bangalore? Ranga Bangalore লৈ কিয় গৈছিল? He wanted to pursue higher studies. এক নম্বৰটো বস্তু 2 নম্বৰটো বস্তু হৈছে he wanted to learn English. Pursue higher studies. और दूसरा वाला क्या है भाई? लर्न इंग्लिश. इंग्लिश सीखने का तमन्ना था बंदे में. लर्न इंग्लिश. ठीक है से? Pursue higher studies and learn English. That was his purpose to visit or going to Bangalore. ঠিক আছে? Sir, আপুনি কুইজ মাষ্টাৰ চন্দপল শইকীয়া ছাৰক চিনি পায়? মই obviously চন্দপল দাক চিনি পাওঁ. We have known each other for a long time. Okay? টিংখন কলেজৰ চন্দপল দা কিহৰ আছিলে? জুলজি আছিল নে বটানী আছিলে? সৰি চন্দপল দা জুলজি আছিলে নে বটানী আছিলে মই পাহৰি থাকিলোঁ. ওকে তুমি টিংখন কলেজৰ ষ্টুডেণ্ট? বঢ়িয়া. Why was Ranga reluctant to marry at first? ৰাংগাই প্ৰথমতে বিয়া পাতিবলে ঠিক আছে मम्मी मत देखो मैं शादी नहीं कर रहा हूं ठीक है रंगा की शादी है ओके Why was Ranga reluctant to marry at first? Rangai প্ৰথমতে বিয়া পাতিবলৈ কিয় অমান্তি হৈছিল for his modern belief exactly এই টার্মটো মনত ৰাখা for his modern belief he wanted to marry a girl এজনী ছোৱালী কি তেতিয়া বিয়া পাতিব বিচাৰিছিল যেতিয়া উচিত সময় হ'ব at the right age সঠিক বয়সত বিয়া পাতিব বিচাৰিছিল he wanted to marry a girl at the right age okay আৰু তাৰ লগতে तीसरा वाला प्यार हुआ है दीवाना पता नहीं क्या बोलते हैं हाँ but he wanted to marry a girl whom he loved truly যাক হি ভাল পাব সম্পূৰ্ণ শুদ্ধ অন্তৰেৰে honestly whom he क्या लिख रहा हूं यार whom he would love truly जिस पे दिल आ जाएगा उसी के साथ शादी रचाएगा ऐसा ही कुछ उनका आइडिया था तीनटा বস্তু তাৰ মডাৰ্ন বিলিফটো আহি পৰিছিল হিন্ড্ৰেন্স হিচাপে 2 নম্বৰটো বস্তু হৈছে he wanted to marry a girl at the right age সঠিক বয়সৰ এজনী ছোৱালীক বিয়া পাতিব বিচাৰিছিল 3 নম্বৰটো বস্তু হৈছে এনেকুৱা এজনী ছোৱালীক বিয়া পাতিব বিচাৰিছিল হে নিউ কি কয় যাক হসা অন্তৰে ভাল পায় তাক বিয়া পাতিব বিচাৰিছিল ওকে ফাইন মনত থাকিব याद रहेगा ठीक আছে লিখিল নাই মই কম মছি দিম তাৰপিছত স্ক্ৰীন লিখিল নাই বাৰু নিলিখিলো স্ক্ৰীনশ্বট লৈ যা আৰু कुर्सी नहीं चाहिए भाई एक बार बैठ गया तो उठ नहीं पाऊंगा सर আপুনি চৰাইদেউ সোণাৰী আহিছে নে গৈছো Okay. Maths common, a plus b whole square. Lo. Who was Ratna? How did the narrator introduce her to Ranga? Basic question, moi iman explain kori na thaku, nije kori lobi. Ranga was a beautiful girl from the village itself. Okay? Niece of Ramarao. Yad rakhe jaiyo, niece of Ramarao. Ramarao bhatijak asil. Ramarao bhatijak asil. Thik ase? Aru Amar ji narrator asil he narrator was very clever. How did the narrator introduce her to Ranga? When she was singing. गाना गा रही थी यार तभी रंगा पहुंचा उसने देखा और प्यार हुआ है सूरज हुआ मध्यम चांद ढलने लगा ठीक है he got interested in that girl okay ठीक है से होय गुसी गल How did the astrologer influence Ranga's decision? Ranga's decision মানে কি? Ranga's decision, Rangai প্ৰথমতে কি বস্তুৰ অটল হৈ আছিল? তাৰ ডিসিশনটো কি আছিল?
Rangar jitu mindset, he Rangar mindset asil je mujhe shadi nahi karna hai, mujhe byah nahi rasana hai. But later he got convinced to marry her. He got convinced to marry her. So astrologer jane ki korisil? Astrologer jane eta bishesh kahini koisil. Ra. Astrologer jane eta bishesh kotha koisil. Ra. R-A. A girl's name would begin with the syllable Ra, and this will be your girl for your life. He kothato astrologer jane amak kak koisil? Ranga koisil, aru jetia Ratnar logot introduce korwa hoisil. Ratna. Tetia Ratnaru namor starting ot ki asil? Ra asil. Hei bostu to influence korisil. Aru interest to develop ho hi gaya tha. Interest to develop ho hi gaya tha. Hai ki nahi? Hoy ne? Answer to hoise ne? Answer to hoise ne? Bata bhai. Answer hua hai? Abe hoise nahi ho, jaldi ko. Hoise nahi, jaldi ko. Hoise nahi, jaldi ko, jaldi ko, jaldi ko, jaldi ko, jaldi ko, jaldi ko, jaldi ko. Hoise? Hoise nahi ho? Hoy. ঠিক আছে. তাৰপিছত, what does the story tell us about arranged marriages in the narrator's village? Arranged marriageৰ কনসেপ্টটো বিষয়ে তোমালোকে narrator villageত যিটো প্ৰথা চলি আহিছিল, যিটো সিস্টেম চলি আহিছিল, সেই বিষয়ে কবা. সেই বিষয়ে কবা. That was the norm. That was the basic norm in a village. এইখিনি 2 মাৰ্কছৰ কাৰণে কোৱেশ্চন, ইয়াৰ মাজৰ পৰা আহিবও পাৰে, ঠিক আছে, বা ইয়াৰ পৰা অকণমান বেলেগ কৰি সুধিব পাৰে, but I was all excited about the long answers. Okay? These will be questions for 6 marks. গতিকে ইয়াৰ মাজৰ পৰাও আহিব পাৰে, exactly এনেকুৱা কোৱেশ্চন আহিব পাৰে, but different way to সুধিব পাৰে. How does Ranga's marriage highlight the contrast between traditional and modern views on marriage? So traditional views at traditional views at arranged marriage opor beshi gurutto dia hoy. Traditional views at ki kora hoy, traditional jeto marriage system tat arranged marriage opor beshi gurutto dia. Modern views at ki kora hoy, eta right age, eta right selection, right choice, hetu opor beshi gurutto dia hoy. Hetu bostu tumi likhibo lage. Hetu bostu likhibo lage. Love and companionship ok loi jeto modern concept, he modern companionship to tumi at show koribo lage. Okay? 2 নম্বৰটো বস্তু হৈছে কি, how does the narrator ensure that Ranga falls in love with Ratna? হেইটোৱে ultimately তুমি হে অলপ আগত আমি পাই অহা বস্তুখিনি কেনেকৈ তেওঁ astrologer influence কৰিছিল, influence the astrologer to talk to Ranga in a certain way যাতে Ranga Ratnar প্ৰতি attraction তেওঁৰ মনৰ মাজত build হয়. এক নম্বৰ বস্তু. Number 2, হেইখিনি সময়ত Ratnar লগত Rangak চিনাকি কৰাই দিয়া হৈছিল because Ratna used to sing really very good, আৰু গান গাই থকাৰ মই Ranga যেতিয়া সোমাই আহিছিল, Ranga was like, oh, she has such a soothing voice, she sings so well, impress होने के लिए वही काफी था. हे দুটা বস্তু তুমি ইয়াত লিখি দিলে হৈ গুছি গল. 3 নম্বৰটো বস্তু, comment on the use of humor and satire in Ranga's marriage. ये देख के जाइयो यार, ये देख के जाइयो, ये देख के जाइयो, ये देख के जाइयो, ये देख के जाइयो. ইয়াত মই কেটামান পইণ্ট দি দিছো, এই কোৱেশ্চনটোৰ কাৰণে মই কেটামান পইণ্ট দি দিছো. ক'ত লিখো ইয়াৰ, এক সেকেন্ড. এই কোৱেশ্চনটোৰ কাৰণে মই কেটামান পইণ্ট দি দিছো. কোনটো? এইটো. এই কোৱেশ্চনটোৰ কাৰণে মই কেটামান পইণ্ট দি দিছো. এক নম্বৰটো পইণ্ট হৈছে बड़ा चढ़ा के बोलने का जो तरीका था वो exaggerated descriptions. बड़ा चढ़ा के बोलने का तरीका, exaggerated descriptions. 2 নম্বৰটো বস্তু হৈছে manipulation. Rangak manipulate কৰা হৈছিল বিয়া পাতিবলৈ, কনভিন্স কৰিবলৈ. ওকে, ঠিক আছে. তাৰপিছত satire টো ক'ত? Mockery of modern marriage system by the narrator. narrator গৰাকীয়ে কি কৰিছিল? satire টো ক'ত সোমাই আছিল? ইয়াত হিউমাৰ সোমাই আছে, ইয়াত হিউমাৰ সোমাই আছে, ইয়াত কি সোমাই আছে? ইয়াত সোমাইছে satire, ইয়াত সোমাইছে satire. ইয়াত কি হৈছিল আলটিমেটলি? ইয়াত আলটিমেটলি কি হৈছিল? নেৰেটৰে যদিও বা মেৰেজ সিস্টেমক মক কৰি আছিল, কিন্তু ইনডাইৰেক্টলি তেওঁ কি কৰি আছিল? ৰাংগাৰ মনত ৰত্নাৰ প্ৰতি প্ৰেম ভাৱ জগাবলৈ ট্ৰাই কৰি আছিল. আৰু love is a very essential concept of very essential part of modern companionship. হয়নে? বস ওহি লিখনা है, মনত থাকিব। এই তিনটা বস্তু মনত থাকিব নাথাকে? ঐ ক ওকে, মনত থাকিব।
হৈ গ'ল ঠিক আছে তাৰপিছত মই নেক্সট কুৱেশ্যনলৈ গৈছো হোৱাট ৰ'ল ডাজ দ্য এষ্ট্ৰলজাৰ প্লে ইন দ্য ষ্টৰী ৱাজ ই ৰিয়েলি নিডেড অৰ ৱাজ ইট পাৰ্ট অফ দ্য নেৰেটিভ স্ক্ৰিপ্ট এই কুৱেশ্যনটো এটা এনালিটিকেল কুৱেশ্যন দুইটা পাৰ্ট আহিব পাৰে এইটো বস্তু আহিব পাৰে প্ৰথম কথা এষ্ট্ৰলজাৰজনে কি কৰিছিল হি ইনফ্লুৱেঞ্চড ৰাংগা এক নম্বৰটো বস্তু হৈছে হি ইনফ্লুৱেঞ্চড ৰাংগা টু মেৰি ৰত্না So, yes, কাহিনীটোৰ কনটেক্সটত যদিহে সুধিব বিচৰা যায় হা it was necessary in a sense it was necessary otherwise Ranga would not have been convinced to marry Ratna ঠিক আছে so he influenced Ranga and yes Ranga ক ইনফ্লুয়েন্স কৰিবলৈ এই ক্যাৰেক্টাৰটো ইন্ট্ৰোডিউস কৰাটো জৰুৰী আছিল ঠিক আছে তুমি যদি নহয় বুলিও ভাবা তেন্তে নোহোৱাটো প্ৰুফ কৰিব লাগিব নহয় বুলিও যদি ভাবা নোহোৱাটো প্ৰুফ কৰিব লাগিব ওকে ঠিক আছে এই দুটা বস্তু মনত ৰাখি পেলাই এই আনসাৰটো লিখিবা Do you think Ranga was truly in love with Ratna or was he manipulated into the marriage? Justify your answer. এতিয়া ইয়াত এই do you think টাইপৰ কোৱেশ্যনত তুমি দুই ধৰণৰ আনসাৰ দিব পাৰা এটা হৈছে yes এটা হৈছে no yes দিবলৈ হলেও তুমি জাস্টিফাই কৰিব লাগিব no দিবলৈ হলেও তুমি জাস্টিফাই কৰিব লাগিব Ranga হসাকৈ ৰত্নাৰ লগত প্ৰেমত পৰিছিল নে তাক মেনিপুলেট কৰা হৈছিল Actually Rangar মনতটো ফাৰ্স্ট ইনস্টেন্স লাভ নাছিল okay so yes Ranga প্ৰথমতে আমি যেনিবা no বুলি দিলো no Ranga was not truly in love with Ratna because he was manipulated যদিহে বোলে yes Ranga was truly in love because যদিও বা তাত manipulation আছিল though there was manipulation yes পাৰ্টটোত কি হ'ব though there was manipulation he started falling for Ratna okay he Ratnar প্ৰতিটো তাৰ মনত প্ৰেম ভাৱ জাগ্ৰত হৈছিল বস ওহি লিখনা হে যদি yes হয় এইটো কনটেক্সটত লিখা যদি no হয় তেন্তে ম্যানিপুলেশনৰ কথাখিনি লিখা কোনটো লিখা তোমাৰ কথা yes হলে হেতু লিখিবা no হলে হেতু লিখিবা বা দুইটাকে তুমি পজিটিভ নেগেটিভ দুইটাকে শো কৰিবও পাৰা বুজি পাইছা নাই পোৱা নি ঠিক আছে বুজি পালা ৰাংগা কোন হয় স্যাৰ তোৰ কুম্ভ মেলাত হেৰাই যোৱা তোৰ ভাই ওকে ঠিক আছে then coming to this last chapter Albert Einstein at school জটিল chapter to be very honest জটিল chapter কাৰণ বহুতখিনি বস্তু মনত ৰাখিব লগা হয় আৰু ইয়াত সাইকোলজিক্যাল ট্ৰিকটো বহুত ইউজ কৰা হৈছে সাইকোলজিক্যাল কথা বহুত বেছি কানেক্ট কৰা হৈছে Why did Albert Einstein feel suffocated in his school environment 2 marks কাৰণে হা কোৱেশ্চন এইবোৰ How did Albert's history teacher Mr. Brown react to his views on education Who was Yuri and how did he assist Albert What role did Dr. Arnstill play in Albert's plan to leave school How did Albert react to his expulsion from school এই পাঁচটা কোৱেশ্চন যদি হে সাইজ হোৱা ন আনসাৰ নিজে বিচাৰি লবা বেসিক অৰ্থাৎ চ্যাপ্টাৰটো পঢ়িলে তাৰ পৰা আনসাৰখিনি বনাব পাৰিবা মই হেখিনি বস্তু কৈ নাথাকো আৰু যদি হে সাইজ হোৱা তেতিয়া হলে তলৰ যিখিনি লং আনসাৰ ন সেই লং আনসাৰখিনি কাৰণে তোমাৰ একো প্ৰবলেম নোহোৱাকৈ পাৰি যাবা যদি হে এইখিনি সাইজ হোৱা তেন্তে লং আনসাৰখিনি সাইজ যাব পাৰিবা লং আনসাৰখিনি পাৰি যাবা ঠিক আছে হৈ গল এইকেইটা বস্তু চাবা এইকেইটা বেসিক কোৱেশ্চন এটা এক্সপ্লেনেশন বেলেগ একো নাই কিতাপৰ পৰাই সুধিছে কিন্তু তাত যিখিনি সাইকোলজিক্যাল কথা আছে সেইখিনি ইম্পৰ্টেন্ট এতিয়া ইয়াত চাবা মই কিয় কৈছিলো যে ইখিনিৰ ইখিনি কানেকশন আছে why did Albert Einstein feel suffocated in his school environment why did Albert Einstein dislike school ইয়াত কোৱেশ্চনটো আছিল যে what role did Dr. Ernst display in Albert's plan to leave school ইয়াত হেতু কথা কৈছে how did he plan to leave it so that means এই কোৱেশ্চন কেটা যদি চাইছা তলৰ কোৱেশ্চনখিনিও পাৰি যাবা মই বিশেষকৈ লং কোৱেশ্চনখিনিত এফৰ্ট দিছো মই বিশেষকৈ লং কোৱেশ্চনখিনি মই তোমালোকক ইম্পৰ্টেন্স দিছো সো ৰুটিন লাৰ্নিং যেটো প্ৰসেস আছিল ন পেৰট লাৰ্নিং যেটো প্ৰসেস আছিল স্কুলবোৰত থকা সেই প্ৰসেসটো আমাৰ এলবাৰ্ট আইনষ্টাইনে ভাল পোৱা নাছিল he suffocate feel কৰিছিল কাৰণ এলবাৰ্ট আইনষ্টাইন wanted to learn something very spontaneous and very attractive but they were not encouraged to pursue their
desire for understanding concepts, okay, বিশেষকৈ এলবাৰ্ট আইনষ্টাইনৰ ক্ষেত্ৰত বা সবকে মুখস্থ কৰিবলৈ দিছে হা যেটো বস্তু আসলতে হোৱা উচিত নহয় so that's why he found it suffocated ha how did he plan to live it তাত তো মেডিকেল সাৰ্টিফিকেটৰ কথা গুছি আহিব এখন ফেক মেডিকেল সাৰ্টিফিকেট নাৰ্ভাছ ব্যাকগ্ৰাউণ্ডৰ এখন ফেক মেডিকেল সাৰ্টিফিকেট লৈ পেলাই কি গুছি যাব বিচাৰিছিল ফেক মেডিকেল সাৰ্টিফিকেট বাস ইমানটো বস্তু তুমি যদি বনাই লিখা পাই যাবা কেৱল এই দুটা বাক্য লিখি নাহিবা এন্ড যেতিয়া পাৰ্ট কোৱেশ্চন থাকিব আনসাৰৰ পাৰ্টত দিবা explain the role of Urey in shaping Albert Einstein's future Albert Einstein's future মানে shape korat Urey a key role play korisil so Urey was what Urey was whom Urey was the only friend of Albert in Munich Albert Einstein er ekmatro bondhu Munich ot thoka eta bondhu asil Italy Munich ot thoka and he was who he was Urey thik ase aru এলবাৰ্ট আইনষ্টাইন যদি হে স্কুলৰ পৰা গুছি নগলেতেন তেতিয়া হলে হয়তো হেই পেৰট লাৰ্নিংৰ যেটো কনসেপ্ট হেই মেমৰি বেস লাৰ্নিংৰ যেটো কনসেপ্ট ঠিক আছে তাৰ মাজত থাকি পেলাই হয়তো এলবাৰ্ট আইনষ্টাইনক আমি পৃথিৱীৰ আটাইতকৈ গ্ৰেটেষ্ট সাইন্টিষ্ট হিচাপে বিচাৰি নাপালো হেতেন হা হি হেল্পড হিম ইন এন্ডিউৰিং অল দা বেড ফেজেস ঠিক আছে গতিকে ইউৰি কথাটো কনসেপ্টটো কোৱেশ্চনটো ইয়াত বহুত বেছি ইম্পৰ্টেন্ট ডেসক্ৰাইব দা ইভেন্টস দ্যাট লেড টু এলবাৰ্ট আইনষ্টাইনছ expulsion from school hey Albert Einstein or স্কুলৰ পৰা ওলাই যোৱাৰ যিখিনি কাৰণ সেই কাৰণখিনি বনাবা ভাই Albert Einstein স্কুলৰ পৰা যে এক্সপেল কৰা হৈছিল কি কাৰণে এক্সপেল কৰা হৈছিল কি কাৰণে উলিয়াই দিয়া হৈছিল সেইখিনি বস্তু চাবা how does the author use humor and irony to depict Albert's school life Albert's school life to যি ঘটনা ঘটিছিল তাত humorous and irony বহুত কেটা ঘটনা আছিল সেইটা বস্তু লিখি এইখিনি পাঠটোত সিৰাইজি চাই গলে পৰা বস্তু what message does the story convey about the flaws in traditional educational system মই ভাবু যে এইটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন মই ভাবু যে এইটো এটা ইম্পৰ্টেন্ট কোৱেশ্চন সো ইয়াত কি হয় ইয়াত মানে বিৰাট অৰ্থাৎ দে ডু নট এমফেসাইজ হা দে ডু নট এমফেসাইজ দে ডু নট এনকাৰেজ হা দে ডু নট এনকাৰেজ কনসেপ্ট বেসড লাৰ্নিং ঠিক আছে দে ডু নট এনকাৰেজ কনসেপ্ট বেসড লাৰ্নিং কনসেপ্ট বেসড কৈ শিকাটো গুৰুত্ব দিয়া নাছিল দুই নম্বৰটো দে ডু নট এনকাৰেজ টু পিপল what reinvent things that means innovate ইনোভেশনৰ প্ৰতি বহুত বেছি তেওঁলোকৰ ভাল আইডিয়া নাছিল গতিকে এই ট্ৰেডিশন আৰু ধেৰ ওলাব ট্ৰেডিশনাল এডুকেশন সিস্টেমটোৰ মাজত বেসিক্যালি এই যে কনসেপ্ট বেসড লাৰ্নিংক এনকাৰেজ কৰা নগৈছিল ইনোভেশনক যে এনকাৰেজ কৰা নগৈছিল সেই বস্তুখিনি আলটিমেটলি কি হলৈ লৈ গুছি গৈছিল এই ট্ৰেডিশনাল এডুকেশন সিস্টেমটোক এটা ফুল অফ ফ্লজ সিস্টেমলৈ লৈ গুছি গৈছিল ফ্লজ বহুত থকা সিস্টেমলৈ লৈ গুছি গৈছিল বস হেকিটা বস্তুকে এক্সপ্লেইন কৰি যদি লিখা you guys are going to get marks হলে বুজি পালা টেক্সট বেসড যিমানখিনি কথা আহিব হে টেক্সট বেসড কথাখিনি আমি যিমানকেটা চ্যাপ্টাৰ কৰিলো টেক্সট বেসড আমি যিমানখিনি কোৱেশ্চন কৰিলো হা we covered all the chapters হা আৰু pdf টো আপলোড হৈ গৈছে আই থিংক হা pdf টো আপলোড হৈ যাব okay so যিখিনি টেক্সট সিলেবাস ঠিক আছে টেক্সটৰ গুটেইখিনি হৈ গুছি গৈছে এন্ড আই হোপ এই কোৱেশ্চনখিনি যদিহে ফলো কৰা তেতিয়া হলে তোমালোকে এই কোৱেশ্চনখিনি কি হ'ব ডিটো কোৱেশ্চন নোপোৱা ঠিক আছে সেম টু সেম কোৱেশ্চন নোপোৱা বাট এই কোৱেশ্চনখিনি যদিহে চাই যোৱা you can attempt any question যদিহে এই কোৱেশ্চনখিনি চাই যোৱা তেতিয়া হলে জেনেকুৱা কোৱেশ্চনে নাহক তুমি ভয় কৰিব লগা একো নাই you can attempt any question ঠিক আছে বুজি পাইছা you can attempt any question মনত থাকিব না কথাটো তুমি এই কোৱেশ্চনখিনি একদমই মিস নকৰিবা চাই যাবা দেই এইখিনি একদমই মিস নকৰিবা চাই যাবা নাচালে নহব মানে নাচালে নহব ঠিক আছে নাচালে নহব ঠিক আছে সো তোমালোকে কি কৰা WhatsApp চেনেলটো জয়েন কৰিলা তাত কোৱেশ্চনৰ পিডিএফ টো দি দিয়া হ'ব হা হে কোৱেশ্চনৰ পিডিএফ টো উলিয়াই লৈ পেলাই এফালে আনসাৰখিনি চাই পেলাই হা অৰ্থাৎ কিতাপৰ পৰা চাব পাৰা ইয়াত টেক্সটত যিখিনি আছে সেইখিনি বস্তু চাব পাৰা গ্ৰামাৰ মই গ্ৰামাৰৰ কথা লৈ আহিছো গ্ৰামাৰ মই একো শিকাবলৈ যোৱা নাই তোমালোকে গ্ৰামাৰৰ চাই যোৱা টেন্স ভাই টেন্সত বহুত বস্তু সোমাই থাকে টেন্সত তোমালোকৰ তাত আহিব লগা বহুত বস্তু সোমাই থাকে যেনে সেন্টেন্স সোমাই থাকে কাৰেকশন সোমাই থাকে ঠিক আছে ডায়লগ কমপ্লিশন সোমাই থাকে
তাত ডায়লগ থাকে ন ডায়লগ কমপ্লিশ্যন সোমাই থাকে যদিহে টেন্স জানা ভাই ইফ ইউ নো টেন্স না তেতিয়াহ'লে এই গোটেইকেইটা কৰি আহিব পাৰিবা যদিহে তোমালোকে গ্ৰামাৰৰ টেন্স জানা তেতিয়াহ'লে যি আহিব তাকে কৰি আহিব পাৰিবা গম পাইছেনে ডায়লগ কমপ্লিশ্যন পাৰিবা ৰিঅৰ্ডাৰিং অফ চেণ্টেন্স চেণ্টেন্স ৰিলেটেড যিমানখিনি বস্তু আছে সেইখিনি পাৰিবা কাৰেকশ্যন পাৰিবা এণ্ড ডায়লগ কমপ্লিশ্যন আৰামত কৰি আহিব পাৰিবা গতিকে টেন্স চাই যোৱা এণ্ড 2 নম্বৰটো বস্তু হৈছে ডিটাৰমিনাৰ্ছ 2 নম্বৰটো বস্তু হৈছে ডিটাৰমিনাৰ্ছ ঠিক আছে মডেল অক্সিলাৰী যদিহে নোচোৱাও 1 নম্বৰ গুচি যাব ডোন্ট ৱৰি 2 নম্বৰ গুচি যাব ডোন্ট ৱৰি ডিটাৰমিনাৰ্ছ চাই যোৱাচোন ইজি বস্তু বেছিক বস্তু কি আহে মাছ মেনি মোৰ চাই যোৱা লিটিল এলটিল ডালটিল চাই যোৱা ফিউ এ ফিউ ডা ফিউ চাই যোৱা ঠিক আছে কি চাবা সাম এনি চাই যোৱা আমাৰ ইউটিউবতে ভিডিঅ' এভেইলেবল আছে ডিটাৰমিনাৰ্ছৰ সাম এনি চাই যোৱা মাছ মেনি মোৰ চাই যোৱা ইটছ এভৰি চাই যোৱা অ'কে তাৰপিছত ফিউ ফেমিলিটো চাই যোৱা লিটল ফেমিলিটো চাই যোৱা আল্টিমেটলি এইকেইটা মই ইম্পৰ্টেণ্ট বুলি কৈছোঁ এনেকুৱা নহয় যে কেৱল এইকেইটাই আহিব কিন্তু বেলেগ যদি একো তুমি নাজানো ডিটাৰমিনাৰ বিষয়ে তেতিয়াহ'লে এইকেইটাও যদিহে চাই যোৱা এটা কুৱেশ্যন পোৱাৰ চান্স বহুত বেছি বাঢ়ি যায় নাচালে কেনেকৈ হ'ব অ'কে নাচালে কেনেকৈ হ'ব সেইকেইটা বস্তু চাই যোৱা ক্লাছ 9ৰ কমন আপোনালোকে দিবনে য়েছ কাইলৈ এটা লাইভ আহি আছে 9ৰ ইউটিউব লাইভ গতিকে ডোন্ট ৱৰি 9ৰ এটা ইউটিউব লাইভ আহি আছে আমি ইংৰাজী টেক্সট বুকৰ কথা পাতিম কাইলৈ 9ৰ ইংৰাজী টেক্সট বুকৰ কথা পাতিম ঠিক আছে মই কৈ যাওঁ 9th এনুৱেল এক্সাম ক্লাছ 9 এনুৱেল এক্সাম লাইভ টুমৰো কাইলৈ ঠিক আছে কাইলৈ ইংলিছৰ হ'ব যাৰ ইংলিছ হৈ গৈছে তেওঁলোকৰ হৈ গৈছে যাৰ ইংলিছ হ'বলৈ বাকী আছে তেওঁলোকে লাইভটো জইন কৰি ল'বা ঠিক আছে অ'কে ঠিক আছে চ' মই তোমালোকৰ গ্ৰামাৰত কি চাব গ'লো টেন্স চোৱা ভালকৈ টেন্স যদিহে ভালকৈ চাই যোৱা চেণ্টেন্স কাৰেকশ্যন ডায়লগ কমপ্লিশ্যন সকলোখিনি পাৰি যাবা সাম এনি মাছ মেনি মোৰ ইটছ এভৰি ফিউ লিটল এইকেইটা চাই যোৱা সাম এনি মাছ মেনি মোৰ ইটছ এভৰি ফিউ লিটল এইকেইটা চাই যাবা অ'কে তাৰপাছত মই এতিয়া গৈছোঁ কম্প'জিশ্যন ছেক্টৰটোলৈ কলৈ গৈছোঁ কম্প'জিশ্যন ছেক্টৰটোত ভাই ৰিপৰ্ট চোৱা মানে কি ৰিপৰ্ট কমন দিব নোৱাৰি নহয় ৰিপৰ্ট ৰাইটিঙৰ ভিডিঅ' এভেইলেবল আছে তাত গৈ পেলাই তুমি ৰিপৰ্ট চাই ল'ব পাৰা ঠিক আছে এটা ঘটনাক লৈ পেলাই কেনেকৈ কি কৰিব লগা হয় এক্সপ্লেইন কৰি কেনেকৈ বনাব লগা হয় সেইটোৱে বেছিক আইডিয়া ৰিপৰ্টৰ ঠিক আছে তাৰপিছত 2 নম্বৰটো হৈছে আৰ্টিকেল ৰাইটিং কেতিয়াবা আহিব ন 2 নম্বৰ বস্তুটো হৈছে আৰ্টিকেল ৰাইটিং ঠিক আছে আৰ্টিকেল ৰাইটিং আহিব পাৰে কিবা এটা টপিকক লৈ কিবা এটা টপিক বা কিবা এটা ইভেণ্টক লৈ পেলাই ঠিক আছে কিবা এটা টপিক বা ইভেণ্টক লৈ পেলাই ইউ কেন গো ফৰ ডেট থিং 3 নম্বৰটো বস্তু হৈছে এপ্লিকেশ্যন ডেট মিনছ ফৰ্মেল লেটাৰ্ছ ইয়াত বেচিকেলি তুমি কি পাবা তুমি ইয়াত ইনফৰ্মেল লেটাৰ নোপোৱা কি পাবা ফৰ্মেল লেটাৰ পাবা এতিয়া এইটো ক্লাছতো সকলোখিনি বস্তু শিকাব পৰাকৈ উপায় নাই ফৰ্মেল লেটাৰ তুমি জব এপ্লিকেশ্যন চাই যোৱা আই এম চিয়'ৰ যে জব এপ্লিকেশ্যন পায়ে যাবা আই থিংক এখন জব এপ্লিকেশ্যন চাই যোৱা দেই তাৰপিছত যদিহে জব এপ্লিকেশ্যন তুমি চাইছা তাৰ লগতে আমি যিটো বস্তু ইউটিউবতো কৰাই থৈছোঁ লেটাৰ্ছ টু এডিটৰ আই এম গোইং টু এণ্ড দ্য লাইভ টেক টিম গেট ৰেডি লেটাৰ্ছ টু দ্য এডিটৰ ইয়ে দেখ লিঅ' গ্ৰামাৰত কি চাব ক'লো গ্ৰামাৰত মই চাব ক'লো যে তুমি টেন্স চাই যোৱা টেন্স চোৱাৰ লগে লগে চেণ্টেন্স কাৰেকশ্যন ডায়লগ কমপ্লিশ্যন এইখিনি পাৰি যাবা ডিটাৰমিনাৰ্ছত তুমি যদিহে একো চোৱাও নাই এইকেইটা চাই যোৱা এটলিষ্ট এইকেইটা চাই যোৱা আহিবই বুলি মই কোৱা নাই বাট ষ্টিল দেয়াৰ ইজ হাই পচিবিলিটি যে সেইখিনি বস্তু তুমি পাই যাবা তাৰপাছত মডেল অক্সিলাৰী যদিহে তুমি লাষ্ট পইণ্টত স্কিপ কৰিব বিচাৰিছা একো সমস্যা নাই ইয়াত হৈছে এইটো 9ৰ কাইলৈ ইংলিছৰ লাইভ আহিম মই মাৰ্টিন ছেশ্যন অ'কে ফুল চিলেবাছ কভাৰ কৰিম এইটো হৈছে কম্প'জিশ্যন ছেকশ্যনটো তুমি ৰিপৰ্ট চোৱা চ' ৰিপৰ্ট যদিহে চাইছা ৰিপৰ্ট চোৱাৰ লগতে তুমি ৰিপৰ্ট আৰু আৰ্টিকল দে আৰ অলমষ্ট চিমিলাৰ থিং গতিকে একো সমস্যা নাই অ'কে তুমি ফৰ্মেল লেটাৰ যদিহে চাইছা তুমি জব এপ্লিকেশ্যন চোৱা আৰু লেটাৰ্ছ টু এডিটৰ চোৱা
ঠিক আছে জব এপ্লিকেশ্যন এখন চোৱা লেটাৰ্ছ টু দ্য এডিটৰ চোৱা সো জব এপ্লিকেশ্যন লেটাৰ্ছ টু দ্য এডিটৰ মাজত ইউ উইল গেট ওৱান ঠিক আছে একো সমস্যা নোহোৱাকৈ পাৰি যাবা আৰু কম্পজিশ্যন সেকশনটোক বা গ্ৰামাৰ সেকশনটোত আমি কি দিব নোৱাৰো কমন দিয়াটো পসিবল নহয় কোনেও কমন দিব নোৱাৰে যদি কোনোবাই কমন দিছো বুলি ক্লেইম কৰিছে এইকেইটা বস্তুত গ্ৰামাৰ বা কম্পজিশ্যন সেক্টৰটোত কমন দি লাভ নাই ওকে ঠিক আছে হৈ গুছি গ'ল তেতিয়াহ'লে কোৱা কাইলৈ ফালিবা কোনে ফালিবি হু ইজ গোইং টু ৰক টুমৰো কিমানে ফালিবলৈ গৈ আছ ক জলদি ক বঢ়িয়া যিমানে ফালিবি জুই দে হা send me some fire emojis bro হা কিমানে ফালিবি send me some fire emojis and before leaving যদিহে তহতে ভাবিছ যে হা আমাৰ লাইফটোৱে হেল্প কৰিলে বা ক্লাছটোৱে হেল্প কৰিলে বা এই বস্তুখিনি হেল্প কৰিলে ভাই সাবস্ক্ৰাইব কৰি থৈ যা লাইক কৰি থৈ যা এটা কমেন্ট তলত কৰি দে ভিডিঅটো আপলোড হোৱাৰ লগে লগে কমেন্ট তলত কৰি দে যে হা আই গট হেল্প জেনুইনলি যদিহে তই ভাবিছ যে নাই কৰা নালাগে কৰিব ভাই যদিহে তই ভাবিছ যে তোক হেল্প কৰিছে ন দেহা তেতিয়াহ'লে এটা কাম কৰি থৈ যা সাবস্ক্ৰাইব কৰি থৈ যা লাইক কৰি থৈ যা আৰু এটা কমেন্ট দি থৈ যা ঠিক আছে বুজি পাইছনে আৰু হোৱাটছএপ চেনেলটো জয়েন কৰি ল এই যিটো পিডিএফ আমি ডিসকাস কৰিলো সেই পিডিএফটো তাত আপলোড হ'ব এতিয়াই ইনষ্টেন্টলি 2 মিনিটৰ ভিতৰত ঠিক আছে হ'ব তেতিয়াহ'লে ভাই 11 क्लास 11 चलो हम चले पहाड़ों पे भाई हम चले पहाड़ों पे चलते हैं चलो ফৰ কে আও ঠিক আছে সময় আছে ৰাইটটো ভালকে পঢ়ি দিয়া 3 ঘণ্টা ভালকে পঢ়ি দিয়া যিখিনি কৈছো প্ৰতিটো কোৱেশ্চনৰ যিটো বেসিক কিৱৰ্ড দি গৈছো বেসিক কি কনসেপ্ট দি গৈছো সেইখিনি বস্তু লৈ পেলাই পঢ়া you guys are going to rock okay গ্ৰামাৰৰ যি দুই চাৰিটা বস্তু চাবলৈ গলো সেইখিনি চাই যাবা ইউটিউব লাইভত ইউটিউবৰ আমাৰ লাইভ ষ্ট্ৰীম যিটো সেকশন তাত এভেইলেবল হৈ আছে গ্ৰামাৰৰ বিভিন্ন টপিকৰ যিটো বস্তু তুমি চাব বিচাৰিছা তাত গৈ চাব পাৰা জব এপ্লিকেশ্যন নোপোৱা বাকিখিনি বস্তু পাই যাবা ঠিক আছে তেতিয়াহ'লে সকলোকে শুভেচ্ছা থাকিল কাইলৈ ফালি আহা কাইলৈ যদিহে পৰীক্ষা ভাল হয় আৰু যদিহে আমাৰ ইয়াৰ পৰা অলপো হেল্প হৈছে হেল্প নহলেও লিখিবা উই ডোন্ট মাইণ্ড যদিহে হেল্প হৈছে বা হেল্প নহৈছেও কাইলৈ এই ভিডিঅ'টোৰ তলত এটা কমেন্ট কৰিবা আমি গম পাম যে তোমালোকৰ পৰীক্ষা কেনে গ'ল আৰু ইফ পসিবল আমি এটা পেপাৰ এনালিসিস ভিডিঅ লৈ পেলাই আহিম ওকে সো হোৱাটছএপ চেনেলটো জয়েন হৈ লোৱা সকলোৱে তাত এই পিডিএফটো এভেইলেবল হ'ব আৰু কাইলৈ সকলোলৈকে পৰীক্ষা ভাল হোৱাৰ শুভকামনা জনাই মই এতিয়ালৈ সকলোকে ইমানতে এৰিছো সি ইউ ইন আনাদাৰ লাইভ সেশন নাও বাই বাই